ঈশান নিউজৰ সমূহ দৰ্শকলে মই বিদ্যুৎ কুমাৰ ভূঞাই স্বাগত জনাইছোঁ আৰু আৰম্ভ কৰিবলৈ লৈছোঁ মোৰ বিশেষ সাক্ষাৎকাৰ ভিত্তিক অনুষ্ঠান কথা প্ৰসংগ। আজি মোৰ কথা প্ৰসংগৰ অতিথি ডক্টৰ ববি শৰ্মা বৰুৱা। আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগত জনাইছোঁ। ধন্যবাদ। অসমীয়া আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ভাষাত ববি শৰ্মা বৰুৱাই কেইবাখনো চিনেমা, কেইবাখনো চুটি ছবি আৰু ভালেমান ডকুমেণ্টেৰী ফিল্ম নিৰ্মাণ কৰিছে আৰু অসমৰ এগৰাকী প্ৰডিউচাৰ ডিৰেক্টৰ হিচাপে তেখেতৰ ছবিয়ে অসমৰ উপৰিও ভাৰতৰ বিভিন্ন মহোৎসৱ আৰু বিদেশৰো ভালেমান মহোৎসৱত অংশগ্ৰহণ কৰিছে আৰু বিভিন্ন বঁটা বাহনেৰে সন্মানিত হৈছে। আমি চিনেমাৰ ক্ষেত্ৰলৈ যোৱাৰ পূৰ্বে মই পিছত পাহৰি যাম, চিনেমাৰ যিখন আপোনাৰ তালিকা ইমান এখন বিস্তৃত তালিকা, গতিকে চিনেমাৰ অধ্যায়টোত সোমালে মই পাহৰি যাব পাৰোঁ, সেইকাৰণে মই প্ৰথমেই সুধি থওঁ। ইমান ব্যস্ততাৰ মাজত আপুনি গণসংযোগত PhD ডিগ্ৰী লৈছে, এই চিনেমা কৰি থকা কেৰিয়াৰৰ মাজতে, আৰু বিষয়ো এনেকুৱা এটা সুন্দৰ বিষয় লৈছে আপুনি যে ৰিফ্লেকশ্যন অৱ দ্য ফ'ক কালচাৰ অৱ আছাম ইন আছামিজ চিনেমা, অসমীয়া চিনেমাত কেনেকৈ ৰিফ্লেক্ট কৰিছে অসমৰ ফ'ক কালচাৰে। হয়, খুব এটা খুব বিৰল বিষয় এটা, অথচ বৰ মৰম লগা বিষয়। এতিয়া আধুনিকতাৰ যুগত বিভিন্ন জনগোষ্ঠীয় পৰম্পৰা চৰম্পৰাবিলাক নোহোৱা হৈ গৈছে, বিকৃত হৈছে, তাৰ মাজত এনেকুৱা এটা বিষয় লৈ আপুনি গৱেষণা কৰিছে। মই চিনেমাৰ কেৰিয়াৰলৈ যোৱাৰ পূৰ্বে অকণমান আপোনাৰ গৱেষণাৰ বিষয় আৰু সেই সময়ৰ অভিজ্ঞতাৰ বিষয়ে অকণমান দৰ্শকক জনাওকচোন। হয়, প্ৰথমতে মই ধন্যবাদ জনাইছোঁ এনেকৈ মোক মাতি আনি ইয়াত আজি আপুনি মাতি অনাৰ কাৰণে। আচলতে 2012 চনত মই প্ৰথমখন চিনেমা অদম্য সেইখন কৰাৰ কাৰণে যেতিয়া প্ৰি প্ৰডাকশ্যন কৰি আছিলোঁ, তেতিয়াই আচলতে মাছ কমিউনিকেশ্যন যি গণসংযোগ বিভাগৰ PhD কাৰণে আচলতে এপ্লিকেশ্যন বিচাৰিছিলে, তেতিয়া দিছিলোঁ আৰু খুব সৌভাগ্যৱান বুলি মই নিজকে ভাবোঁ যে মই PhD চিটো পাইছিলোঁ সেইবছৰে। পিছদিনাখন মই চিনেমা শ্বুটিঙলৈ যাম, আগদিনাখন মোৰ আচলতে এণ্ট্ৰেন্স পৰীক্ষাটো আছিলে আৰু সেই মুহূৰ্তত আচলতে মই যিহেতু চিনেমাৰ লগত জড়িত হৈ আছোঁ আজি প্ৰায় 20 বছৰেই, মই এই 2006-07 মানৰ পৰাই মই চিনেমাৰ লগত জড়িত হৈ থকাৰ কাৰণে মই ভাবিছিলোঁ যদি মই কৰিবলগীয়া হয় PhD মই চিনেমাটো কিবা প্ৰকাৰান্তৰে মানে সংযোগ ঘটাই পেলাই কৰিম। আৰু তাৰোপৰি মোৰ ফ'ক কালচাৰ আৰু ট্ৰেডিশ্যনটো এটা মোৰ খুব ভাল লগা এটা ছাবজেক্ট। মই সদায় ফ'ক কালচাৰ আৰু ট্ৰেডিশ্যন অসমৰে হওক বা বেলেগ জনগোষ্ঠীয়ে হওক, সদায় মই অধ্যয়ন কৰিবলৈ বা জানিবলৈ মই সদায় মানে আগ্ৰহ প্ৰকাশ কৰোঁ বা মোৰ খুব মানে ভাল লাগে সেই বস্তুটোৰ পৰা জানিবৰ কাৰণে। তেতিয়া মই ভাবিলোঁ যে নাই PhD এটাই মানে এটা ভাল এটা মিডিয়াম হ'ব য'ত মই এটা দীঘলীয়া সময় ফ'ক কালচাৰ আৰু ট্ৰেডিশ্যন আৰু চিনেমা লৈ পেলাই মই এটা গৱেষণা কৰিবলৈ সুযোগ পাম। গতিকে সেই সূত্ৰত মই ইউনিভাৰ্চিটিত দিলোঁ সেই টপিকটো আৰু মোৰ গাইডেও আচলতে গাইড সেই সময়ত মানে ডক্টৰ গৌতম শৰ্মা ছাৰ আছিলে, তো ছাৰেও খুব ভাল পালে ছাবজেক্টটো আৰু তেনেকৈ আচলতে এই দীঘলীয়া এটা পৰিক্ৰমাত সোমাই গ'লোঁ আৰু এইটো 6 বছৰ লাগিলে। সেইটো এটা ডাঙৰ এটা দীঘল জাৰ্ণি আচলতে মোৰ, সেইটো এটা যেতিয়া মোৰ PhDটো হৈছে সেইদিনাখন মানে মোৰ জীৱনৰ মেট্ৰিক পৰীক্ষাত যিটো আনন্দ পাইছিলোঁ মেট্ৰিক পৰীক্ষা পাছ কৰি বা ইমানখিনি পঢ়া শুনা কৰি ইমান দূৰ আহি পেলাই, কিন্তু মই যেতিয়া PhDটো যোনদিনাখন মোৰ ৰিজাল্ট ওলাইছিলে সেইদিনাখন মানে আটাইতকৈ আনন্দৰ দিন মোৰ কাৰণে, কাৰণ দীঘলীয়া এটা জাৰ্ণি আৰু খুব কষ্ট এনেকুৱা হৈছিলে কেতিয়াবা নকৰোঁ লাগি গৈছিলে আচলতে, কেতিয়াবা ভাবোঁ যে নাই বাদেই দিওঁ নেকি নকৰোঁ আৰু এইটো মানে এনেকুৱা ভাবি পেলাই আকৌ তাৰপৰা ঘূৰি আহিছিলোঁ। এতিয়া মোৰ মনলৈ এটা ভাৱ আহিছে, অসম বা উত্তৰ পূবৰ ফ'ক কালচাৰৰ ওপৰত গৱেষণা কৰি PhD লোৱা মানুহ একাধিক ওলাব, বহুকেইজন আছে, কিন্তু অসমীয়া চিনেমাত তাৰ ৰিফ্লেকশ্যন ফ'ক কালচাৰ সেইটো বৰ সহজ বিষয় নহয়, কাৰণ সেই ধৰণৰ চিনেমাখিনি আপুনি অধ্যয়ন কৰিব লগা হৈছে নিশ্চয়। গতিকে আমি যদি জয়মতীৰ পৰাই চাওঁ, বহু ধৰণৰ ছবিত বিভিন্ন ধৰণেৰে আমাৰ লোক সংস্কৃতি, লোককলা এইবিলাক আহিছে। আপোনাক অসমীয়া চিনেমাৰ এই দীঘলীয়া বুৰঞ্জীয়ে ফ্ৰম জ্যোতিপ্ৰসাদ জয়মতী, সেই চিনেমাখিনি আপোনাক কেনেধৰণে সহায় কৰিছিল বা সেইবিলাকৰতো কিছুমান ছবি প্ৰিণ্ট নাই, নিগেটিভ নাই, আপুনি কেনেকৈ আগবাঢ়িছিলে? হয়, যেতিয়া মই চিনেমাখিনি আচলতে বাছিছিলোঁ গোটেই এই থেচিছখনৰ কাৰণে, জয়মতী ইনক্লুড কৰা হৈছিলে 1935 চনৰ যিটো 1935ৰ জয়মতীৰ পৰা 1992লৈকে মানে আমাৰ চিনেমাৰ এটা লিষ্ট
তৈয়াৰ কৰা হৈছিল হেখিনি সিনেমাৰ পৰা কিছু সিনেমা বাছি লৈছিল যেতিয়া মই মানে তাৰ পৰা ৰেণ্ডমলি কিছমান বাছি লৈ পলে এটা প্ৰসিডিউৰ মতে যেতিয়া পিএইচডি এটা নিয়ম থাকে নিৰ্দিষ্ট সেই মতে গৈছিল সো হেখিনি সময় মই বহু অসমীয়া সিনেমা সোৱাদ মোৰ সৌভাগ্য ঘটিছিল আৰু কিছু ছবি মই এফটিআইত যে মই এটা তাতো পাঠ্যক্ৰম এটাত গৈছিল এক মহিয়া এপ্ৰিসিয়েশ্যন কোর্স বুলি কয় হেতুত গৈছিল আৰু হেতু মই পিএইচডি কাৰণে গৈছিল আসলে কাৰণ হেই সুযোগতে মই লাইব্ৰেৰীটো তেখেতসকলৰ লাইব্ৰেৰীত কিছু কিতাপ পঢ়াৰ সুযোগ পাইছিলোঁ যিটো এন এফ আই ডাঙৰ লাইব্ৰেৰী আছে সেইটো লাইব্ৰেৰীত কিতাপ পঢ়িছিলোঁ আৰু তাৰোপৰি তেতিয়া মই বহুত চিনেমা চোৱাৰ সৌভাগ্য হৈছিলে তাতে তেওঁলোক তেখেতসকলৰ লাইব্ৰেৰীত আছে প্ৰিণ্টবিলাক তেখেতসকলে যিহেতু মই পিএইচডি স্কলাৰ হয় এইখিনি মোক সুযোগ মানে সুবিধা দিছিলে ষ্টুডেণ্ট হিচাপে গতিকে তাতে মই চাইছিলোঁ আৰু গুৱাহাটীৰ যিটো আমাৰ অসমৰ যিটো ফিল্ম ফাইনেন্স অসমৰ যিটো আছে বিত্তীয় নিগম ফিল্ম ফাইনেন্স ষ্টেট ফিল্ম ফাইনেন্স ডেভেলপমেণ্ট কৰ্পৰেশ্যন চ' তেখেতসকলৰ তাতো গৈও মই কিছু চিনেমা চাইছিলোঁ তাতো বহুত চিনেমা হয় হয় মুঠতে সহযোগিতা আগবঢ়াইছিলে আৰু যিহেতু সেইবোৰ চিনেমা এতিয়া আমিতো কেতিয়াও চোৱাৰ কোনো ইউটিউবতো নাই গতিকে তেনেকৈয়ে চাই পেলাই আচলতে মোৰ ইমানেই বেছি ভাল লাগিলে আৰু মই ভাবোঁ যে চিনেমা আচলতে গল্ডেন পিৰিয়ড সেই পুৰণা সময়খিনি আচলতে অসমীয়া চিনেমাৰ সাংঘাতিক এটা গল্ডেন টাইম বুলি ক'ব পাৰি খুব ভাল ভাল চিনেমা চোৱাৰ সুযোগ হৈছিলে সেইখিনি পি এইচ ডি কৰিবলৈ যোৱাৰ সময়ছোৱাত আছিলে আৰু সেইখিনিয়ে নিশ্চয় আপোনাৰ চিনেমাৰ কেৰিয়াৰ যিবোৰ ছবি বা ডকুমেণ্টেৰী বা শ্বৰ্ট ফিল্ম আপুনি কৰিছে সেইবিলাকতো নিশ্চয় বিভিন্ন ধৰণেৰে নিশ্চয় জ্ঞাতে বা অজ্ঞাতে আপোনাক সহায় কৰিছে নিশ্চয় বহুত জনাত মোৰ সহায় হ'ল আৰু পৰৱৰ্তী পৰ্যায়তো মোৰ বহু কথা অসমীয়া সংস্কৃতি আৰু অসমীয়া সংস্কৃতি বা ট্ৰেডিশ্যনেল আৰু কালচাৰে চিনেমাত কি ধৰণেৰে প্ৰভাৱ পেলাব পাৰে সেই সম্পৰ্কত মোৰ যথেষ্ট মই নিজে বুজিব পাৰিলোঁ বা যিহেতু পি এইচ ডি নিচিনা এটা কাৰণে লিখিবৰ কাৰণে যাওঁতে গতিকে বহুতখিনি কথা মোৰ বহুত ডাঙৰ গুৰু পালোঁ সেইখিনি সময়ত বহুত প্ৰফেচাৰৰ লগত কথা পাতিলোঁ বিভিন্ন লাইব্ৰেৰীত গ'লোঁ ইণ্ডিয়াই হওক বা বাহিৰতো হওক বাহিৰৰ কিছুমান লাইব্ৰেৰীতো গৈছিলোঁ যিহেতু ফিল্ম ফেষ্টিভেলত যাওঁতে সেই সুযোগত কিছুমান চিনেমা ডাঙৰ কিছুমান ৰাইটাৰৰ লগতো কথা পাতিছিলোঁ চ' সেই সুযোগটো মই মানে বহুত সৌভাগ্যশালী বুলি মই ভাবোঁ সেইখিনি সময়ত আৰু আমিও সৌভাগ্যশালী যে যিটো বিষয়ত ডক্টৰেট কৰিছে তেওঁ নিজে এগৰাকী ফিল্ম প্ৰডিউচাৰ ডাইৰেক্টৰ সেইটো বিৰল ঘটনা মোক অসমীয়া ডিগ্ৰীধাৰীসকলৰ আমাৰ যিখন বুৰঞ্জী এতিয়া আপুনি উল্লেখ কৰি গৈছে মই তথাপি চুই দিব খুজিছোঁ যে ফিল্ম মেকিং ফিল্ম এপ্ৰিচিয়েশ্যন আৰু ডিজিটেল চিনেমাটোগ্ৰাফি এই তিনিটা বিষয়ৰ আপুনি প্ৰশিক্ষণ লৈছে অসম তথা ভাৰতৰ আগশাৰী বিভিন্ন প্ৰতিষ্ঠানত এতিয়া চিনেমাৰ ফৰ্মেট সলনি হৈছে আমি আগতে চেলুলয়ড লিখিছিলোঁ যেতিয়া সাংবাদিকতা কৰি আছিলোঁ এতিয়া চেলুলয়ডত চিনেমা নহয় এতিয়া ডিজিটেল ফৰ্মেট আহিলে গতিকে মই ৰিচেণ্টলি জাহ্নু বৰুৱাৰ সৈতে কথা পাতোঁ তেওঁ উল্লেখ কৰিছিলে যে এই যে মাধ্যম সলনি হৈছে আৰু ইমান দ্ৰুতভাৱে সলনি হৈছে যে কিছুমান ফিল্ম মেকাৰে চিনেমাৰ পৰা সন্যাস ল'লে নিজকে আপডেট কৰিব নোৱাৰাৰ কাৰণে গতিকে জাহ্নুদায়ো সেইটো কাৰণে নিজে ষ্ট্ৰাগল কৰিব লগা হৈছে বুলি মোৰ আগত কৈছে কিন্তু আপোনাক মই দেখিছোঁ যে আপুনি নিজকে আপডেট কৰি ৰাখিছে এইটো আপুনি ইচ্ছাকৃতভাৱে ভাবিছিলে নেকি যে চিনেমাৰ এই চেঞ্জেছবিলাকৰ লগত মই আগবঢ়াই নিব লাগিব নিজকে হয় কাৰণ সেইটো আপডেট কৰাটো আচলতে আমাৰ সময়ৰ লগত আমি যোৱাটোৱে আমাৰ জীৱনৰ এটা গতি বুলি ভাবোঁ যিহেতু জীয়াই থকাটো এটা জীৱনৰ এটা আমি আমাৰ এইটো দৈনন্দিন কাম আমি যেনেকৈ কৰোঁ তেনেকৈ প্ৰতিদিনে আমাৰ যিবোৰ চেঞ্জেছ পৃথিৱীখনত হৈ আছে তো সেইবোৰ আমি মানি লৈ পেলাই মানে আমি জীৱনৰ সেইখিনি মানি লৈ পেলাই আমি আগবাঢ়ি সেইখিনিক লৈ আগবাঢ়ি যোৱাটো আমাৰ এটা প্ৰধান কাম বুলি যি ভাবোঁ মই পাৰ্চনেলি গতিকে ভাবোঁ যে চিনেমাৰ যিটো ডিজিটেল মিডিয়াম যিটো ফিল্মৰ পৰা ডিজিটেল হ'ল তো সেইখিনি বস্তু আমি যিহেতু এটা ক্ৰিয়েশ্যন কৰিবলৈ যাওঁ গতিকে সেইখিনি কৰিবলৈ যাওঁতে যিহেতু চিনেমা ভাল পাওঁ যিটো উপায়ে নহওক যেনেকৈ নহওক চিনেমা বনোৱা যিটো মানে ছিষ্টেম সেই ছিষ্টেমটো আমি মানি ল'ব লাগিব আৰু মানি নলৈতো উপায় নাই যিহেতু ডিজিটেল এতিয়া হৈছে এতিয়া ফিল্ম নাইকিয়া হৈ যোৱা নাই ফিল্ম ডেফিনেটলি আছে কিন্তু কিছু কথাত ফিল্মৰ বহুত বাজেট বাঢ়ি যায় বা তেনেকুৱা লেবৰ অলপমান প্ৰব্লেম হৈ গ'ল পিছৰ পৰ্যায়লৈ সেইকাৰণে ডিজিটেলি বহুত বস্তুটো এতিয়া গোটেই অল অভাৰ মানে ৱৰ্ল্ডতে আচলতে ডিজিটেল চিনেমাই খুব ভালকৈ এটা মাৰ্কেট লৈছে বা চিনেমাবোৰ হৈ আছে গতিকে সেইটো নিজকে সদায় সেই হিচাপে যিকোনো মুহূৰ্তত যিকোনো চিটুৱেশ্যনত নিজক খাপ খুৱাই চলাৰ কাৰণে ডেফিনেটলি সদায় প্ৰস্তুত থাকোঁ আৰু যিহেতু সেই এইখিনি কথাত মই ক'ব লাগিব এটা কথা মোৰ শৈশৱৰ কথা মোৰ যিহেতু দেউতা ঢুকাইছিলে 10 বছৰ বয়সত গতিকে সেইখিনি সময়ত আমি আছিলোঁ টি গাৰ্ডেনত টি গাৰ্ডেনত জন্ম হৈছিলোঁ টি গাৰ্ডেনত জন্ম হৈ খুব লাভ বিলাহত একো অভাৱ নোপোৱাকৈ ডাঙৰ হৈছিলোঁ যেতিয়া দেউতা 10 বছৰ বয়সত মোৰ ঢুকাই গ'ল তেতিয়া হঠাৎ যেনেকৈ আমাৰ জীৱনলৈ ধুমুহা আহিলে যেনেকৈ আমি জীৱনৰ কিছুমান সংঘাতবোৰ যেনেকৈ ষ্টেপ বাই ষ্টেপ শিকিলোঁ বা সেইবোৰৰ লগত এডজাষ্ট কৰিলোঁ বা সেইবোৰক লৈ আমি চলিলোঁ আমিতো জীয়াই থাকিব লাগিব যিটো সংগ্ৰাম জীৱনৰ গতিকে মই ভাবোঁ যে সেই তেনেকৈ যেনেকৈ আমি চলোঁ তেনেকৈ আমাৰ চিনেমা হওক বা আমাৰ যিটো আৰ্ট হওক কালচাৰ হওক বা সংগীত হওক বা যি
যিধৰণৰ কলাই নহওক যেনেকুৱা ধৰণৰ চেঞ্জেছ হয় যদি আমি কৰিম বুলি ভাবোঁ তো সেইখিনি আমি আপডেট কৰি ৰখাটো উচিত বা আমি সেইখিনিৰ লগত খাপ খুৱাই নিজক প্ৰস্তুত কৰিবই লাগিব বুলি ভাবোঁ আৰু মোৰ লগতে এটা প্ৰশ্ন মনলৈ আহিছে আপোনাৰ প্ৰথম ছবিখন হ'ল অদম্য হয় অদম্য 2013-14 বৰ্ষত মুক্তি পোৱা ছবি আৰু সেইখনৰ আপুনি একেলগে ডিৰেক্টৰ প্ৰডিউচাৰ আৰু দেশ বিদেশৰ প্ৰায় 20খন ফিল্ম ফেষ্টিভেলত এই ছবিখনে বিভিন্ন বঁটা বাহন লাভ কৰিছে কিন্তু মোৰ মনলৈ আহিছে আপোনাক মোৰ প্ৰশ্নটো হ'ব আপুনি ডেষ্টিনী বিশ্বাস কৰে নে নকৰে আপোনাৰ যোগ্যতা তুলনাবিহীন যোগ্যতা থাকিবই লাগিব কিন্তু আমি বহুত ফিল্ম মেকাৰ দেখিছোঁ অসমীয়া চিনেমাত বিশেষকৈ এই প্ৰথম ছবিখনেৰেই এনেকুৱা ছাকচেছ নাপায় তেওঁ হয়তো 3 নম্বৰ ছবিখন গৈছে বা 4 নম্বৰ গৈছে যিসকলে FTIত গৈ প্ৰশিক্ষণ লৈছিলে দীৰ্ঘদিনৰ জাহ্নুদাহঁতৰ কথাখিনি বেলেগে কিন্তু এজন নবীন পৰিচালক প্ৰযোজক হিচাপে আপুনি ওলাই আহিছে আপোনাৰ এই ছাকচেছটো প্ৰথম ছবিখনতে প্ৰায় 20খন 18খন ফেষ্টিভেলত মোৰ তালিকাত থকা মতে এইবিলাক ফেষ্টিভেলত আপুনি প্ৰায় কেইখনলৈ আপুনি নিজেও গৈছে তাত বিভিন্ন অভিজ্ঞতা সঞ্চয় কৰিছে এইটো ডেষ্টিনী কিবা তেনেকুৱা প্ৰভাৱ থাকিব পাৰেনে এইটো এইটো লাক বা কিবা বুলি আপুনি বিশ্বাস কৰেনে যোগ্যতাৰ উপৰিও দেই মই যোগ্যতাৰ কথাটো ক'বই লাগিব ডেফিনেটলি মই নিজকে লাকি বুলি ভাবোঁ সৌভাগ্যশালী বুলি ভাবোঁ প্ৰথমখন চিনেমা আমাৰ অদম্য আমাৰ বিবি এণ্টাৰটেইনমেণ্টেড প্ৰাইভেট লিমিটেডৰ পৰা আমাৰ প্ৰযোজনা কৰা হৈছিলে মই আৰু মোৰ লগতে মোৰ হাজবেণ্ড বসন্ত কুমাৰ বৰুৱা আমি বিবি প্ৰডাকশ্যন আপোনালোক দুজনৰ নামেই হৈছে হয় বিবি প্ৰডাকশ্যন তেওঁৰ নাম বসন্ত কুমাৰ বৰুৱা মোৰ মনত পৰিছে যেতিয়া এৰাবাটৰ সুৰ ভূপেন দাই কৰিছিলে তেতিয়া বিপি প্ৰডাকশ্যন কৰিছিলে বিপি প্ৰডাকশ্যন ভূপেন প্ৰিয়ম প্ৰডাকশ্যন আপোনালোকৰ একে হৈছে আমাৰো হয় বিবি প্ৰডাকশ্যন বিবি এণ্টাৰটেইনমেণ্ট ট্ৰেড প্ৰাইভেট লিমিটেড সেইটো আমাৰ দুজনৰ হয় গতিকে সেইটোৰ পৰা আমাৰ প্ৰথম চিনেমা আছিলে অদম্যখন সেইখন আমি দুজনে প্ৰডিউচ কৰিছিলোঁ মোৰ হাজবেণ্ড বসন্ত বৰুৱা আৰু মই কৰিছিলোঁ আৰু সেই হিচাপে আমি খুব কষ্ট কৰিয়েই কামখিনি কৰিছিলোঁ আৰু যিহেতু প্ৰথম চিনেমা আছিলে একেবাৰে আৰু ডাঙৰ কথা এটা মই চিনেমা ক'তো প্ৰশিক্ষণ লোৱা নাই যি শিকিছোঁ নিজে কৰি পেলাই শিকিছোঁ আৰু কাৰো লগত মই এচিষ্টো কৰাৰ মই সুযোগ নাপালোঁ মানে যিটো সাধাৰণতে হয় এচিষ্ট কৰিবৰ কাৰণ সেই সময়ত মই বিচাৰিছিলোঁ এচিষ্ট কৰোঁ বুলি বেলেগক তাৰপিছত আৰু কৰা নহ'ল মানে কিবা কিবি কথা কাৰণ মোৰ ল'ৰা ছোৱালীও আছিলে সৰু অলপমান এনেকুৱা কিছুমান কথাৰ কাৰণে কৰা নহ'ল আৰু মোৰ হাজবেণ্ডে সেইখিনি সময়ত ক'লে যে নিজে কৰা নিজে মানে হেৰি কৰা নিজৰে কৰাচোন এনেকৈ কৈ তেওঁ সেইখিনি এনকাৰেজ কৰে এই ক্ষেত্ৰতো বিৰল মই দেখিছোঁ মহিলা ক্ষেত্ৰততো ক'বই নালাগে কিন্তু পুৰুষ মহিলা যদি সকলো মিলায়ো কওঁ যে অসমীয়া চিনেমাত কোনো ছবিত এচিষ্ট নকৰাকৈ চিধা কেমেৰাৰ পিছফালে ডাইৰেক্টৰ হিচাপে থিয় হোৱা মোৰ তৎক্ষণাত মনত পৰিছে ভৱেন্দ্ৰনাথ শইকীয়া ছাৰলৈ তেওঁ কেতিয়াও এচিষ্ট কৰা নাছিলে আৰু আপোনাৰো সেই সৌভাগ্য বা সেই যোগ্যতা দেখিছোঁ এতিয়া আপুনি মোক ইয়াৰ লগতে কওক এই যে প্ৰথম ছবিখনেৰেই আপুনি প্ৰায় 18টাকৈ ফিল্ম ফেষ্টিভেলত নিজৰ ছবিখন লৈ জইন কৰিব গৈছে নিজে গৈছে সেই অভিজ্ঞতা কওকচোন নিজৰ ছবিকেইখন বাহিৰৰ দৰ্শকক দেখুৱাই কেনেকুৱা ফিলিংছ হৈছিলে সেইটো আচলতে বিৰাট এটা বেলেগ ভাল লগা এটা পৰিৱেশ হয় চিনেমাখন যেতিয়া ফেষ্টিভেললৈ যায় তাতকৈ আনন্দৰ কথা একো মানে কথা নাইয়ে বুলি ক'ব পাৰি চিনেমা নিৰ্মাতাৰ কাৰণে কাৰণ তেতিয়া যি কি হয় অসমৰ মানুহখিনিয়েতো অসমৰ চিনেমাখন অসমীয়া চিনেমাখন চায়েই তেতিয়া বাহিৰত লৈ যোৱা যায় বেলেগ ভাষাৰ মানুহখিনিয়ে যেতিয়া চিনেমাখন চায় তেতিয়া যেতিয়া আহি পেলাই কয় যে ভাল লাগিল চিনেমাখন চাই পেলাই বা চিনেমাখন চাই পেলাই অসমৰ কিবা এটা কথা জানিব পাৰে তেখেতসকলে অসমৰ ট্ৰেডিশ্যন কি কালচাৰ কি বা অসমত কেনেকুৱা ধৰণৰ মানে কেনেকুৱা ধৰণৰ ঘৰ বাৰী বা অসমৰ গোটেই বস্তুটো এখন চিনেমা আমাৰ এটা এনেকুৱা ধৰণৰ মিডিয়াম যিটোৱে আমাৰ বহুত কথা এটা জেগাৰ আমি প্ৰতিফলিত কৰিব পাৰোঁ বহুত বস্তু আমি দেখুৱাব পাৰোঁ এখন চিনেমাৰ দ্বাৰা গতিকে সেইটো এটা ডাঙৰ এটা মানে অভিজ্ঞতা খুব ভাল অভিজ্ঞতা সেইখিনি সময়ত হৈছিলে মই প্ৰতিখন ফেষ্টিভেলত যোৱা নাছিলোঁ তথাপি 18খন 19খনমান ফেষ্টিভেলৰ ভিতৰত প্ৰায় বেছিভাগতে মই গৈছিলোঁ আৰু এটা খুব ভাল অভিজ্ঞতা এটা আছিলে মালয়েছিয়াৰ এটা ফিল্ম ফেষ্টিভেলত গৈছিলোঁ তাতে মোৰ ছোৱালীও এক্টিং যিহেতু কৰিছিলে সুলক্ষণা বৰুৱা তাইয়ে মই তাতে গ'লোঁ মালয়েছিয়াত তাতে তেওঁলোকে চিনেমাখন চাই পেলাই খুবেই ভাল পাইছিলে ভাল পাই পেলাই তেওঁলোকৰ মানে চিনেমা চোৱাৰ পিছত এটা কুৱেশ্যন এনচাৰ এটা ৰাউণ্ড হয় চ' সেইটোত মোক সুধিছিলে যে অসমৰ ঘৰবিলাকত মানে এনেকুৱা ধৰণৰ যে কেঞ্চি বাটাম দিয়া ঘৰটো অসমত এনেকুৱা ধৰণৰ ঘৰবিলাক মানে পাৰ্টিকুলাৰলি তেওঁলোকে সুধিছিলে যে আপোনালোকৰ তাতে এনেকুৱা ধৰণৰ ঘৰ আছে নেকি বা আগফালে এনেকুৱা ডাঙৰ চোতাল এখন বাৰাণ্ডা এইটো পাৰ্টিকুলাৰলি আপোনালোকৰ এৰিয়াতে হয় নেকি এনেকৈ কুৱেশ্যন সুধিছিলে তেতিয়া মোৰ এটা ভাব হৈছিলে যে ডেফিনেটলি এখন চিনেমাৰ
এটা আইডেন্টিটিয়ে বহুত মানুহক প্ৰভাৱ পেলাব পাৰে যে তেওঁলোকে ভাবিছিলে যে এই পাৰ্টিকুলাৰলি এনেকুৱা ধৰণৰ ঘৰটো আপোনালোকৰ এৰিয়াৰ পৰাই হয়নি তেনেকুৱা ঘৰ অৱশ্যে বহুত জেগাত আছে বেংগলতো তেনেকুৱা ধৰণৰ ঘৰ আছে বা কিছু জেগাত আছে অসম টাইপৰ যিটো আমাৰ পুৰণা কেঞ্চি বাটাম দিয়া ঘৰ বা দীঘল বাৰাণ্ডাৰে সৈতে আজিকালি খুব সেইবোৰ ঘৰ কমি গৈছেগৈ তো সেইখিনি যিটো আমাৰ তামোলৰ গছ বা আমাৰ পিছফালৰ বাৰীখন যিবোৰ আমাৰ চিনেমাৰ আমাৰ ফ্ৰেমবোৰত দেখি পেলাই মানুহ যিবোৰ আকৰ্ষিত হৈছিলে যে এনেকুৱা ধৰণৰ ধুনীয়া লগা এখন ঘৰ সেইটো এটা তেওঁলোকৰ মনত এটা ভাৱ হৈছিলে যে ইমান ধুনীয়া এটা ঘৰৰ এটা পৰিৱেশ আপোনালোকৰ এনেকুৱা নেকি অসমখন গতিকে তেনেকুৱা ধৰণৰ বস্তুখিনি আচলতে খুব ভাল লগা এটা মানে অনুভৱ বুলি ক'ব পাৰি আৰু প্ৰতি কিছুমান মানুহে আকৰ্ষণ বোধ কৰিব আকৰ্ষণ বোধ কৰে আৰু নিজৰ প্ৰভাৱ পেলাব আপোকিয়াকে নিশ্চয় আৰু আমাৰ সেইখন চিনেমাত কিছু ফোক সং বা কিছুমান পাৰফৰ্মেঞ্চ কিছুমান আৰ্ট আছিলে ট্ৰেডিশ্যন আৰু কালচাৰটো মই জোৰ দিছিলোঁ মানে চিনেমাখনত আচলতে জোৰ দিয়া কথাই নহয় এতিয়া চিনেমাখন যিহেতু অসমৰ চিনেমা তাতে অসমীয়া ট্ৰেডিশ্যন আৰু কালচাৰটো অট'মেটিকলি আমাৰ প্ৰতিজন ব্যক্তিৰ গাতে আমাৰ ট্ৰেডিশ্যন আৰু কালচাৰটো লাগিয়ে থাকে যিহেতু আমি অসমৰ হয় গতিকে আমাৰ চিনেমাখনতো তেনেকৈ লাগিয়ে আছিলে ক'ব নোৱাৰাকৈ ট্ৰেডিশ্যন আৰু কালচাৰটো কিছু বিয়া নাম আছিলে বিয়াৰ কিছুমান নোৱা আছিলে ভাওনাৰ অকণমান দৃশ্য আছিলে এনেকুৱা কিছুমান দৃশ্য আছিলে চ' খুবেই ভাল পাইছিলে মানুহবিলাকে আৰু চিনেমাখন খুব এটা চেনচিটিভ এটা ছাবজেক্ট লৈ পেলাই এইচ আই ভিৰ এটা ঘটনাক লৈ পেলাই চিনেমাখনৰ কাহিনীটো যিহেতু এগৰাকী ওমেন প্ৰটাগনিষ্ট লোক লৈ পেলাই কৰা আছিলে চ' খুব ভাল অভিজ্ঞতা বুলি ক'ব পাৰি আৰু মই বহুত শিকিছিলোঁ প্ৰথম চিনেমা যিহেতু আৰু এতিয়াও মই শিকি আছোঁ মই দৈনন্দিন সদায়ে মই শিকি থাকোঁ মই প্ৰতিজন মানুহৰ লগত যেতিয়া কথা পাতোঁ মই প্ৰতিটো নতুন নতুন কথা শিকিবৰ কাৰণে যত্ন কৰোঁ আৰু শিকাৰ প্ৰতি মোৰ যথেষ্ট আগ্ৰহ আছে প্ৰতি মুহূৰ্ততে মই শিকি ভাল পাওঁ এতিয়া মই আৰু এটা প্ৰশ্ন লগতে সোধোঁ আপুনি চমুকৈ উত্তৰ দিব বাৰু প্ৰথম ছবিখন আপুনি কেতিয়াও এছিছ কৰা নাই কাৰোৰ লগত প্ৰথম ছবিখনত মানুহে বোধ কৰোঁ মোৰ ধাৰণা হয় যে সহজ সৰল চিম্পল ষ্টৰি এটা সহজ সৰল পদ্ধতিৰে কৈ গ'লোঁ বুজা এটা ল'বলৈ কোনো আগ্ৰহ নকৰে অথচ আপুনি পৃথিৱীৰ এটা অতি গুৰুত্বপূৰ্ণ বিষয় এইডছৰ যিটো ভয়াৱহতা এনেকুৱা এটা টাফ ছাবজেক্ট এটা লৈ আপুনি ছবিখন কৰিছে এইটো চেলেঞ্জ কেনেকৈ মনলৈ আহিছিলে আৰু এই ক্ষেত্ৰত আপুনি এইডছ তেনেকুৱা সংক্ৰমিত ৰোগী বা তেনেকুৱা মানুহৰ লগত সংস্পৰ্শলৈ আহিছিলে বা তেনেকুৱা কিবা অভিজ্ঞতা চমুকে কওক হয় আছিলে মোৰ মানে আচলতে ছাবজেক্টটো মই তেতিয়া ষ্টৰিটো মোৰ নিজৰে আছিলে মই এইচ আই ভিৰ ওপৰত এটা আচলতে হেৰি এটা পঢ়িছিলোঁ আৰ্টিকল এটা পঢ়িছিলোঁ আৰ্টিকলটোৰ পৰা আচলতে মই খুব ইনস্পায়াৰ হ'লোঁ ইনস্পায়াৰ হৈ পেলাই ষ্টৰিটো মোৰ নিজৰে আছিলে কিন্তু ষ্টৰিটোৰ গোটেই প্ৰভাৱটো আমাৰ অসমৰ মানে কিছু মানুহৰ হয়তো গাত জনা নজনাকৈ হয়তো আহি যাব পাৰে গতিকে সেই সম্পৰ্কত মই কিছুমান মানুহ এইচ আই ভি পজিটিভ লগ পাইছিলোঁ বহু মানুহ মই তেতিয়া লগ কৰিবলৈ গৈছিলোঁ ডক্টৰৰ থ্ৰু মানে ছাজেশ্যনত লগ কৰি পেলাই পাৰ্চনেলি তেখেতসকলক মই ঘৰত লগ কৰিব গৈছিলোঁ তেখেতসকলৰ লগত পাৰ্চনেলি মই মিটিং কৰিছিলোঁ সেই মুহূৰ্তখিনি আচলতে মোক বিৰাট এটা সাংঘাতিক এটা মানে মোক এটা অনুভৱ কৰাইছিলে তেখেতসকলে আৰু এনেকুৱা এটা ইণ্টাৰেষ্টিং এটা মানে মুহূৰ্ত মোৰ গৈছিলে এগৰাকীৰ ঘৰত মই গৈছিলোঁ তেখেতে মোক কৈছিলে যে আপুনি হেৰি মই বহুতেই কথা পাতিলোঁ তেখেতৰ লগত কথা পাতিলোঁ ভাল বেয়া কথা পাতিলোঁ কথা পতাৰ পিছত তেখেতে মোক সুধিলে যে আপুনি চাহ খাব নেকি এনেই সুধিলে চাহ খাব নেকি মই কৈছোঁ মই খাম কিয় কাৰণে আপুনি কিয় সুধিলে কৈছে নহয় এনেকৈ বহুতে মানে আমি বনাই দিলে খাবলৈ অকণমান হেৰি কৰে তেতিয়াহ'লে মানে আপোনাক সেইকাৰণে সুধিছোঁ বহুতে বেয়া পায় কাৰণে আপুনি বহুত দেৰি বহাৰ পিছত এঘণ্টামান বহাৰ পিছত মই ভাবি আছোঁ মানে মানে মোক কিয় চাহ দিয়া নাই তাৰপিছত আৰু এঘণ্টামানৰ পিছত যে মইছোঁ নাই মই চাহ খাম আৰু মোক লগত কিবা খোৱাবও লাগিব মানে মই কিবা খায়ে যাম এনেকৈ ক'লোঁ তাৰপিছত তেওঁ খুব মানে ভাল পালে আৰু চাহ খালোঁ আৰু কিবা বনাব দিলোঁ সেয়া খালোঁ খাই পেলাই মানে তেখেতৰ লগত মোৰ এটা খুব ভাল এটা মানে ইণ্টিমেট এটা ৰিলেশ্যন হ'ল সেইখিনি সময়ত গতিকে তেখেতসকলৰ যিটো মনৰ যিটো বেদনা মই সেই বস্তুটো খুব অন্তৰৰ পৰা অনুভৱ কৰিছিলোঁ আৰু গোটেই চিনেমাখনত সেই যন্ত্ৰণাটো মই লগত লৈ ফুৰিছিলোঁ অদম্যৰ গোটেই কাহিনীটো আচলতে মই নিজৰ বুকুত মই মানে লৈ পেলাই যে এইচ আই ভি পেচেণ্ট এগৰাকী বা এইচ আই ভি থকা পজিটিভ এইচ আই ভি পজিটিভ হ'লে মানুহৰ মনত কেনেকুৱা ধৰণৰ এটা হ'ব পাৰে সমাজখনে কেনেকৈ মানুহক ভাবে তাৰমানে আচলতেতো একো ইমান তেনেকৈ ভাবিবলগীয়া একো কথা নাই এইটো এটা বেমাৰ যিকোনো কথাতে হ'ব পাৰে কিন্তু এইচ আই ভি পজিটিভ হোৱাৰ লগে লগে যেনেকৈ মানুহগৰাকী বা মানুহজনক যেনেকৈ এটা সমাজৰ পৰা বেলেগ ধৰণে ভবা যায় এটা অস্পৃশ্য ভবা যায় বা তেওঁক এটা পূৰা মানে ছ'চাইটিৰ যেন বেলেগ এটা অংগ তেনেকৈ বহুতকেইটা মই ৰিয়েল কেৰেক্টাৰৰ লগত কথা পাতিছিলোঁ তেখেতসকলক ইভেন ঘৰৰ পৰা পূৰা ছেপাৰেট কৰি দিছিলে তেনেকুৱাকৈ তেখেতসকলে জীৱনটো কটাবলগীয়া হৈছিলে তেখেতসকলক নামাতে কোনো চোৱা বা কোনো হেৰি কৰা কথাটো দূৰৰে কথা সেই মুহূৰ্তত তেনেকুৱা আছিলে মানে 91
নহয় 2012-2012 মই 11-12 মই ৰিসার্চৰ কাম কৰিছিলোঁ 13 চিনেমাখন শ্বুটিং কৰিছিলোঁ সো সেই সময়ত খুবেই মানে বস্তুবিলাক খুব খুব সেনসিটিভ আছিল বস্তুটো আৰু সেনসিটিভ হৈ তাৰ ওপৰিও এতিয়া চিনেমা হৈছে পৃথিৱীৰ আটাইতকৈ সৰ্বশক্তিশালী মিডিয়াম যে চিনেমাৰ জৰিয়তে আপুনি যেহেতু এই সাবজেক্টটো আনিছে এইটোৱে গোটেই পৃথিৱীতে আপোনাৰ ছবিখনৰ জৰিয়তে এটা জনসজাগতাৰ কামো নিশ্চয় কৰিব নিশ্চয় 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 চিনেমাখন চাই পেলাইতো বহুত কাৰণ ফেষ্টিভেলতো আমি গম নাপাওঁ কোনে চাইছে যিহেতু কিছুমান এইচ আই ভি কিছুমান এন জি অ'টো চিনেমাখন দেখাইছিলোঁ বাহিৰত তেনেকৈ গৈছিলে সো তেখেতসকলে তেতিয়াতো বহুত কিছুমান মানে মানুহে মোক পাৰ্চনেলি মেইলো পঠাইছিলে যে মানে আপুনি ইমান পজিটিভলি দেখালে মানে খুব পজিটিভ হয় ষ্টৰিটো পিছৰ ফাললৈ গতিকে পজিটিভলি দেখুৱাৰ কাৰণে তেখেতসকলে খুব মনত মানে এনকাৰেজ পালে ইভেন মোক তেখেতসকলে লগ পাম বুলিও ক'লে তেনেকৈ কৰি বহুত মানে মোৰ লগত মেইল ইতিমধ্যে মানে হৈছিলে সেই সময়তে চিনেমাখন দেখুৱাৰ পিছত গতিকে সেইটো যে কাৰোবাক এনকাৰেজ কৰিব পাৰিছে চিনেমাখনৰ এটা ষ্টৰিয়ে এটা পজিটিভ মানে ভাবাৰ কাৰণে তো সেইখিনিয়ে মই ভাবোঁ যে সেইখিনিয়ে মোৰ কাৰণে যথেষ্ট এটা মানে ভাল এটা হেৰি বুলি ভাবোঁ আৰু কষ্টটোৰ এটা ফল বুলি ভাবোঁ আৰু সেইখিনি হয় এতিয়া আমি অন্য কিছু বিষয়লৈ আহিব লাগিব আপুনি আৰু এটা কাম কৰা দৃষ্টিগোচৰ হৈছে যে অকল অসমীয়া ভাষাৰ নহয় আপুনি অসমৰ বিভিন্ন উপভাষা বা ডাইলেক্টত আপুনি কাম কৰিছে আৰু অকল অসমৰে নহয় নৰ্থ ইষ্টৰ আন আন ভাষাটো আপুনি একাধিক ছবি নিৰ্মাণ কৰিছে উপভাষা লৈ পেলাই এতিয়া আমাৰ ভাষাৰে সংকট আহিছে পৃথিৱীত ইংৰাজী ভাষাৰ দপদপনি বহুকেইখন দেশত এতিয়াও নিজৰ নিজৰ ভাষাই কয় তেওঁলোকে কিন্তু ভাৰত বা অসমত ইংৰাজীৰ প্ৰভাৱটো খুব বেছি পৰিছে আৰু তেনেকুৱা ক্ষেত্ৰত আমাৰ আঞ্চলিক ভাষা বুলি অসমীয়া ভাষা বা এই ধৰণৰ ভাষাবিলাকো এতিয়া সংকটাপন্ন বুলিয়েই ক'ব লাগিব যদিও বহুত ল'ৰা ছোৱালীয়ে এতিয়াও অসমীয়া মিডিয়ামত পঢ়িছে কিন্তু ইংৰাজী মিডিয়ামৰ যিটো অভ্যুত্থান আহিছে সি অন্যান্য ভাষা কিছুমানক এটা যেন চেপি ধৰিব খুজিছে এনেকুৱা ধৰণৰ এটা লক্ষ্য কৰা হৈছে পৰিৱেশ তেনেস্থলত এই মূল অসমীয়া ভাষাৰ নিচিনা ৰাজ্যিক ভাষাও নহয় ডাইলেক্টত আপুনি গুচি গৈছে কেইবাখনো ছবি কৰিছে তাৰে ভিতৰত আপুনি সোণাৰ বৰণ পাখি বুলি এখন ছবি কৰিছে 2016 চনত আৰু এইখন আমাৰ প্ৰতিমা বৰুৱা পাণ্ডেৰ জীৱন আধাৰিত ছবি তেওঁৰ বিষয়ে এখন ডকুমেণ্টেৰী ফিল্মো হৈছিলে অসমত হস্তীকন্যা বুলি কিন্তু আপুনি এখন ফিচাৰ ফিল্ম কৰিছে আৰু ইয়াত আপুনি প্ৰতিমা পাণ্ডেৰ গোটেই লাইফষ্টাইল তুলি ধৰিছে গীতখিনি ব্যৱহাৰ কৰিছে আপুনি সম্পূৰ্ণ গোৱালপৰীয়া লোকগীত বুটলি আনিছে তাৰ কাৰণে আপুনি যথেষ্টখিনি ৰিচাৰ্চ কৰিবলগা হৈছে ময়ো এটা অনুষ্ঠানত আপোনাৰ সৈতে প্ৰতিমা পাণ্ডে বৰুৱাৰ চোতালত আমি বহি পেলাই হেৰি কৰিছিলোঁ এই ছবিখন আপুনি কৰিছে ৰাজবংশী ভাষাত গতিকে এইটো এটা খুব ডাঙৰ কথা ৰাজবংশী ভাষাটো এতিয়া কিমান মানুহে কয় মই নাজানো গতিকে তেনেকুৱা এটা ভাষা আপুনি চেলুলয়ডৰ মিডিয়ামলৈ আনিছে চিনেমাৰ মিডিয়ামলৈ আনিছে য'ত বহুত মানুহে এই ভাষাটো শুনিব এই ছবিখনৰ ক্ষেত্ৰতো আমি দেখিছোঁ যে অদম্যৰ দৰে এইখন ছবিও 24 ফেষ্টিভেললৈ যোৱা বুলি মই গম পাইছোঁ ভাৰত তথা ভাৰতৰ বাহিৰতো গতিকে এই ছবিখনৰ ছাকচেছ আৰু এই ছবিখনৰ দ্বাৰা আপুনি পোৱা সন্মান বা বঁটা পুৰস্কাৰ এইখিনিত আপোনাক কেনেধৰণে প্ৰভাৱিত কৰিছে আৰু প্ৰতিমা পাণ্ডে বৰুৱাক আপুনি এটা ছাবজেক্ট হিচাপে চিনেমাৰ কিয় বাছি ল'লে এইটো আচলতে প্ৰতিমা বৰুৱা পাণ্ডেৰ গানবোৰ আচলতে আমি সৰুৰ পৰা শুনি পেলাই সেইখিনি যথেষ্ট প্ৰভাৱান্বিত হৈছিলোঁ যিহেতু ফ'ক কালচাৰ ট্ৰেডিশ্যন মই ইতিমধ্যে কৈছোঁ মোৰ খুব এটা ভাল লগা এটা বস্তু যিকোনো ফ'ক এটা ফ'কৰ প্ৰতি মানে মোৰ বাজি থাকিলে ক'ৰবাত এটা মই অট'মেটিকলি মোৰ তালৈ গুচি যাওঁ মানে মই গতিকে আৰু সেইখিনি থকাৰ কাৰণে হয়তো সৰুকালৰ পৰা গীতবোৰ শুনাৰ কাৰণে প্ৰতিমা বৰুৱা পাণ্ডেৰ গীতসমূহে যথেষ্ট আকৰ্ষিত কৰিছিলে আৰু পৰৱৰ্তী পৰ্যায়ত যেতিয়া চিনেমা বনোৱা সুযোগটো পালোঁ আৰু সেই সময়তে ফিল্ম ফাইনেন্সত আচলতে এই প্ৰজেক্টটো মই ছাবমিট কৰিছিলোঁ আৰু ময়ো সৌভাগ্যৱান যে ফিল্ম ফাইনেন্স ডেভেলপমেণ্ট কৰ্পৰেশ্যনে চিনেমাখন তেখেতসকল কো প্ৰডিউচাৰ হয় আৰু আমাৰ বি বি এণ্টাৰটেইনমেণ্ট ট্ৰেড প্ৰাইভেট লিমিটেড আমি আমাৰ আৰু তেখেতসকলৰ এইটো জইণ্ট প্ৰডাকশ্যন আছিলে গতিকে সেইখিনি এটা দীঘলীয়া এটা সময় মোৰ সেইখিনি কাৰণে গৈছে কাৰণ প্ৰতিমা বৰুৱা পাণ্ডেক প্ৰথম কথাটো হৈছিলে মই দূৰৰ পৰাহে দেখিছিলোঁ যিহেতু মঞ্চত তেখেতে গীত গায় আৰু আমি দূৰৰ পৰা শুনাৰ সৌভাগ্য হৈছিলে কাৰণ তেখেতক কেতিয়াও একদম ওচৰত গৈ ওচৰৰ তেখেতে কি কৰিছিলে চোৱাৰ
সুযোগ সুবিধা পোৱা নাছিল সেইখিনি সময়ত। গতিকে তেনেকুৱা এটা বস্তুক মই যেতিয়া এখন চিনেমালৈ ৰূপান্তৰিত কৰিবলৈ ধৰিছোঁ, তেখেত নাই আৰু তেখেতৰ কিছু তেখেতৰ সেই সম্বল এখন ডকুমেণ্টাৰী আছিলে হস্ত্ৰী কন্যা আৰু কেইখনমান কিতাপ আছিলে বেংগলী ভাষাত লিখা, সেইখিনিয়ে মোক যথেষ্ট সহায় কৰিলে। তেখেতৰ তেখেতসকলৰ পৰিয়ালৰ কিছু মানুহে মোক সহায় কৰিলে, তেখেতসকলৰ পৰা মই কিছু মানে ৰিচাৰ্চ মেটেৰিয়েল পালোঁ আৰু তেনেকৈ কৰিয়েই মই বহুখিনি বস্তু কালেক্ট কৰি তেখেতৰ চিনেমাখনৰ গোটেইখিনি কাম কৰিছিলোঁ। আৰু তেখেতৰ আচলতে যিটো ইমান ডাঙৰ এটা জীৱন পৰিক্ৰমা, সেই গোটেই জীৱন পৰিক্ৰমাটো এখন চিনেমাত কেতিয়াও আমি সীমিত কৰিব নোৱাৰোঁ। আচলতে প্ৰতিমা বৰুৱা পাণ্ডেৰ জীৱনটো ইমানেই ডাঙৰ, গতিকে তেখেতৰ মই চিনেমাখনত সোণাৰবৰণ পাখিত তেখেতৰ গীত আৰু তেখেতে প্ৰকৃতিৰ লগত যিটো সম্পৰ্ক, সেই চেপ্টাৰটো আৰু গীতটো আৰু তেখেতৰ কিছু জীৱনৰ কিছু সংগীত আৰু নিজৰ জীৱনৰ পাৰ্চনেল জীৱনৰ কিছু বস্তুহে মই চিনেমাখনত সোমোৱাৰ এটা মানে স্কোপ এটা পাইছিলোঁ। কাৰণ কিছু ৰিচাৰ্চ মেটেৰিয়েল ধৰক পোৱাৰ অসুবিধা আছে আৰু আৰু এটা ডাঙৰ অসুবিধা আছে, তেখেত যিহেতু জীৱিত নহয় আৰু কিছু কথা আহি যায় যে তেখেতৰ কিছু বস্তু দেখাব, যিহেতু জীৱিত ব্যক্তিজনৰ বায়'পিক কৰাত খুব সুবিধা হয়, যিহেতু তেখেত নাই গতিকে কিছু বস্তু আমাৰ অসুবিধা হয়, গতিকে তেনেকৈ কৰিয়ে কৰিছিলোঁ। আৰু তেখেতৰ গোটেই গানখিনি যিটো আমি তেখেতে গাই থৈছিলে অৰিজিনেল ভইচে লগাইছিলোঁ, অল ইণ্ডিয়া ৰেডিঅ'ক মই বহুত ধন্যবাদ দিব লাগিব, তেখেতসকলে মোক সেইখিনি সুযোগ দিছিলে, তেখেতসকলে মোক পাৰ্মিশ্যন দিছিলে অল ইণ্ডিয়া ৰেডিঅ'ৰ পৰা গীতখিনি তেখেতৰ লোৱাৰ কাৰণে। আৰু তেনেকৈ কৰি গৈছিলোঁ। আৰু তেখেতৰ গোটেই বস্তুটো হাতীৰ লগত যি সম্পৰ্ক আছিলে সেইখিনি মানসত গোটেই পাৰ্মিশ্যন লৈ পেলাই তেনেকৈ শ্বুটিং কৰিছিলোঁ। গতিকে ঠিক কষ্ট বহুত কৰা হৈছিলে এইখন চিনেমাৰ কাৰণে, আচলতে বহুত বেছিয়ে কষ্ট কৰা হৈছিলে। কাৰণ প্ৰতিমা বৰুৱা পাণ্ডেৰ জীৱনটো উলিয়াই অনাত মানে ইমান এটা টান ছাবজেক্ট, আৰু মোক চবেই সুধিছিলে তুমি কিয় এইখন কৰিছা, ইমান টান এখন ছাবজেক্ট কিয় ল'লা, বেলেগ এখন কিয় চিনেমা নকৰিলা। এতিয়া মই কৈছোঁ এখন, আৰু এনেকুৱা হৈছে মানে যেতিয়া প্ৰি প্ৰডাকশ্যন মোৰ চলি থাকে তেতিয়া মই যাওঁ কেতিয়াবা, গৈ পেলাই মই লোকেশ্যনত গৈ পেলাই মই নকৰোঁ বুলি গুচি অহাৰো মোৰ মানে মনত এনেকুৱা চিটুৱেশ্যন হৈছিলে, মানে কিবা এনেকুৱা ধৰণৰ বাধা কিছুমান আহিছিলে মোৰ, মানে ইমান সাংঘাতিক ধৰণৰ বাধা আহিছিলে, মই মানে বস্তুবোৰ গোটাবই নোৱাৰোঁ, তাৰমানে মোৰ ছাপৰ্টেই নকৰে। তাৰপিছত মই এদিন ঘৰটোত গৈ পেলাই মানে পিছফালে গৈ পেলাই মই মানে চাৰিওফালে ঘূৰি আছোঁ, ঘূৰি পেলাই মই এনেকৈ এনেকৈ নিজৰ লগতে কথা পাতিছোঁ মাতি হাৱা মহলত। চ' প্ৰতিমা বৰুৱা পাণ্ডেক মানে আত্মাটোকে কথা পতাৰ নিচিনাকৈ ক'লোঁ যে মই জানো যে আপোনাৰ কিমান চাগে কষ্ট হৈছিলে নিজৰ জীৱনটো জীয়াই থকা নিজে চলিবৰ কাৰণে, কাৰণ মই চিনেমাখন কৰিব আহোঁতেই মই গম পাইছোঁ ইমান বাধা ইমান হেৰি, যদি মানে মই আপোনাক সঁচাকৈ ভাল পাওঁ তেতিয়াহ'লে নিশ্চয় আপুনি মোক সহায় কৰিব এই কামটো কৰি যোৱাত, আৰু নিশ্চয় মোক ভাল পায়, নিশ্চয় সহায় কৰিলে। আৰু প্ৰতিমা বৰুৱা পাণ্ডেক তেওঁ গোটেই পৃথিৱী তোলপাৰ লগাব পৰা কণ্ঠ আছিলে, কিন্তু পৃথিৱীলৈ তেওঁ ওলাই যাব নোৱাৰিলে বিভিন্ন কাৰণত, কিন্তু থ্ৰু আপোনাৰ সোণাৰবৰণ পাখি তেওঁক আপুনি পৃথিৱীৰ মঞ্চলৈ লৈ গ'ল। 24টাকৈ ফিল্ম ফেষ্টিভেলত সেই ছবিখন পৃথিৱীৰ দৰ্শকে চালে, হয় আৰু দুটাকৈ এৱাৰ্ডো পাইছে চিনেমাখন, দুটাকৈ এৱাৰ্ড পাইছে, ইণ্টাৰনেশ্যনেল এৱাৰ্ড পাইছে, গতিকে সেইফালৰ পৰা আপুনি ধন্য বুলিয়ে ক'ব লাগিব, ধন্য বুলিয়ে ক'ব। আৰু ইনফেক্ট এতিয়াও চিনেমাখন সিদিনাখনো বাহিৰৰ এটা ফিল্ম ফেষ্টিভেলত পেৰিছত কিবা এটা মানে ইউনিভাৰ্চিটিত চিনেমাখন স্ক্ৰীনিঙৰ কাৰণে বিচাৰিছে, পাৰ্মিশ্যন দিছোঁ, আৰু ষ্টুডেণ্টৰ ৰিচাৰ্চৰ কাৰণে বহুত মেটেৰিয়েল হিচাপে এইখন ইউজ কৰিছে। এতিয়া আমি কথা পাতি আছিলোঁ আপুনি ডাইলেক্টত কৰা ছবি, ৰাজবংশী ভাষাত কৰা ছবি, প্ৰতিমা বৰুৱা পাণ্ডেৰ জীৱন আধাৰিত ছবি সোণাৰ বৰণ পাখিৰ বিষয়ে। সেই ছাকচেছৰ পিছত আপোনাৰ আন এখন ছবিৰ কথা মই সুধিব লাগিব, সেইখন হ'ল অৰুণাচলৰ এটা জনগোষ্ঠী, বিশেষ জনগোষ্ঠী, যিটো জনগোষ্ঠীৰ নাম ভূপেন দাৰ গীতৰ মাজত উল্লেখ আছিলে, সেইটো হ'ল শ্বেৰডুকপেন। শ্বেৰডুকপেন জনগোষ্ঠীটোক লৈ আপুনি মিচিং নামৰ এখন ছবি কৰিলে, যিখন ছবিয়ে নেশ্যনেল এৱাৰ্ড লাভ কৰিছে, আৰু উল্লেখযোগ্য যে এইখন সাহিত্য একাডেমী বঁটা বিজয়ী অসমীয়া ভাষাৰ বৰেণ্য সাহিত্যিক অৰুণাচলৰ ইয়েছে দৰ্জে থংচিৰ কাহিনীৰ আধাৰত কৰা ছবি। এই ছবিখনৰ অভিজ্ঞতা অকণমান কওকচোন আপুনি। হয়, সেইখন আচলতে সেইটো এটা বেলেগ এটা ভাল লগা এটা অভিজ্ঞতা, আৰু এইটো এটা সৰু এটা কমিউনিটি, সৰু ট্ৰাইব হয় অৰুণাচলৰ শ্বেৰডুকপেন, তেখেতসকলৰ প্ৰায় 4,500 মানুহে এইটো ডাইলেক্ট কয়, 3-4 গাঁও আছে, সৰু সৰু গাঁও, তাৰে 2,000 মানুহেহে এতিয়া ডাইলেক্টটো কৈ আছে, বাকী আধাখিনি মানুহে ডাইলেক্টটো নকয় বা পাহৰি গৈছে, তেখেতসকলে হিন্দী বা ইংলিছত কথা পাতে। গতিকে তেখেতসকলৰ এইটো এটা মোৰ ইণ্টাৰেষ্টিং হ'ল, তেখেতসকলৰ ডাইলেক্টটো মই নজনা এটা ডাইলেক্ট লৈ পেলাই কাম কৰিছোঁ, এইটো মোৰ মাতৃভাষা যিহেতু নহয়,
গতিকে খুবই ভাল লাগিল আর গোটেইবোৰ মানে গোটেইখিনি কাম আমি অরুণাচলৰ ৰূপা স্যাড আপোনাৰ বমডিলা আৰু টাৱাং সেইখিনি অঞ্চলতে গোটেইখিনি কাম কৰিছিলোঁ আৰু এ চি দৰ্জে থংছেৰ যিহেতু নভেল তেখেতৰ প্ৰথমতে তেখেতৰ মই মানে থেংকছ ক'বই লাগিব তেখেতে মোক পাৰ্মিশ্যন দিয়াৰ কাৰণে আৰু সেই চিনেমাখন নেশ্যনেল এৱাৰ্ড পোৱাৰ লগতে মোৰ ইমানেই মানে মিচিং চিনেমাখন মিচিংটো আচলতে মোৰ কাৰণে সঁচাকৈ লাকি মিচিং হৈছে আপোনাৰ এটা তেখেতসকলৰ মতে এইটো এটা মৃত্যুৰ আগত ওলাই অহা এটা আত্মা তেখেতসকলে বিশ্বাস কৰে ছাৰ দুখপনবিলাকে বিশ্বাস কৰে যে এতিয়াও তেখেতসকলে বিশ্বাস কৰে যে নিজৰ ৰিয়েল মৃত্যুৰ আগত তেখেতসকলৰ এজন ব্যক্তিৰ আত্মা ওলাই আহিব পাৰে ওলাই আহি তেখেতসকলৰ বন্ধু বা কাৰোবাৰ লগত তেখেতসকলে কথা পাতিব পাৰে যিকোনো মানে ধৰণেৰে তেখেতসকলে আহি পেলাই আত্মা আহি পেলাই কথা পাতিব পাৰে আৰু সেই বস্তুটো তেখেতসকলে সেই ফক বিলিভ এইটো এটা ফক বিলিভ তেখেতসকলে এইটো এতিয়াও বিশ্বাস কৰে আৰু মই আচলতে এইটো কেনেকৈ পালোঁ মই ৰিচাৰ্চত যিহেতু ফক কিছুমান বস্তু বিচাৰি আছিলোঁ তেনেকৈ কৰি সেই নভেলখন মই পালোঁ মোৰ হাতত লাগিলে নভেলখন পঢ়িলোঁ আৰু মোক সুধিছিলে দাদাই যে তুমিতো মোৰ বহুত ফেমাছ ফেমাছ নভেল আছে তুমি এইখনটো একদম নপঢ়াখন কেনেকৈ মানে তোমাৰ ভাল লাগিলে মই বোলো ন এইটো মোৰ ভাল লাগিলে মানে অকণমান নপঢ়াৰ কাৰণে চাগে ভাল লাগিলে আৰু এই আপোনালোকৰ যিটো মানে আত্মাৰ যিটো কথা যে আত্মা কেনেকৈ ওলাই আহিব পাৰে মানে মানুহজনৰ ৰিয়েল ডেথ হোৱা নাই কিন্তু তেখেতৰ পৰা আত্মাটো ওলাই আহি তেখেতে আত্মাজনে বেলেগ এজন মানুহৰ লগত কথা পাতিব পাৰে কথা পাতি তেখেতসকলৰ কিবা কথা ক'ব পাৰে আৰু সেই বস্তুটো মোৰ আচলতে খুব ভাল লাগিলে ফক বিলিভটো তেনেকৈ কৰি আচলতে মই খুব সোমাই গ'লোঁ আৰু সেইটো এটা ভাল লগা কথা সেইটো মই 15টা এপিচ'ডৰ পিছত মই হিন্দী চিৰিয়েলো কৰিলোঁ এই মিচিঙৰে মিচিংখনৰে চিনেমাখনৰ উপৰিও অৰুণপ্ৰভা এটা চেনেলৰ কাৰণে হিন্দী চিৰিয়েল কৰিলোঁ তো খুব ভাল অভিজ্ঞতা অৰুণাচলৰ এইটো কামৰ মানে কামৰ ক্ষেত্ৰত ক'ব লাগিব আৰু নেশ্যনেল এৱাৰ্ডৰ উপৰিও এইখন চিনেমায়ো অলমষ্ট 19টামান ফেষ্টিভেললৈ গৈছে কিন্তু লকডাউন পৰি গ'ল গতিকে লকডাউনৰ আগতে বহুতকেইটা ইণ্ডিয়া গোটেইকেইটা ফেষ্টিভেলতে গ'ল বাহিৰতো বহুতকেইটা ফেষ্টিভেলত স্ক্ৰীনিং হৈছে এতিয়াও কিছুমান ফেষ্টিভেলে বিচাৰি আছে স্ক্ৰীনিং হৈ আছে তেনেকৈ কৰি বহু আৰু ভাল পাইছে এটা বেলেগ এটা ট্ৰাইব বেলেগ এটা এটা কমিউনিটিৰ এটা বেলেগ ট্ৰেডিশ্যন বা কালচাৰ দেখুওৱা হৈছে চিনেমাখনত আৰু এই যে ভাষাৰ কথাটো আমি অলপ আগতেও আলোচনা কৰিছিলোঁ যে ভাষা এতিয়া কোনোবা এজন ভাষা বিজ্ঞানীয়ে কৈছিলে যে দৈনিক পৃথিৱীৰ 4টা ভাষাৰ মৃত্যু হৈ গৈ আছে গতিকে ৰিচেণ্টলি এগৰাকী মানুহ ঢুকালে তেওঁ লগে লগে এটা ভাষা শেষ হৈ গ'ল একদম এতিয়া এই ভাষাটোতো অতি কম সংখ্যক মানুহে কৈ আছে তেওঁলোকে বেছিকৈ হিন্দীয়েই ব্যৱহাৰ কৰে গতিকে এই ভাষাও কিমান দিন জীয়াই থাকিব আমি সেইটোও নাজানো কিন্তু আপোনাৰ ছবিখনেৰে আপুনি সেই ভাষাটো ধৰি ৰাখিলে হয় আৰু সেই ভাষাটোৰ লগতে সেই এৰিয়াত থকা সেইবোৰ ট্ৰেডিশ্যনেল ঘৰ হয়তো ট্ৰেডিশ্যনেল ঘৰবোৰ আৰু 10 বছৰ পিছত নাথাকিব তেখেতসকলে বিল্ডিং বনাব বা কিছু তেখেতসকলৰ ট্ৰেডিশ্যনেল যিটো আচবাব বা কিছু বস্তু হয়তো মানে ব্যৱহাৰ কৰাৰ বস্তুবোৰ সজাবহে পাৰিব তেখেতসকলে এনেকুৱা হৈ যাব আৰু এইটো ৰিচাৰ্চ কৰিবলৈ যাওঁতে মই বেলেগ ট্ৰাইববোৰ দেখিছিলোঁ তেওঁলোকৰো ঠিক একেই সংকট কাৰণ মই 2 বছৰৰ আপোনাৰ এটা ছিনিয়ৰ ফেলোশ্বিপ এটা কৰিছিলোঁ সেই মুহূৰ্তটো মই মানে নৰ্থ ইষ্টৰ বহুত ট্ৰাইবৰ লগত মই কাম কৰিছিলোঁ তেতিয়াও দেখিছিলোঁ বহুতৰ সেই একেই কথা মানে মাক বাপেকে হিন্দীত ট্ৰেডিশ্যন নিজৰ ভাষাত কথা পাতে আৰু ল'ৰা ছোৱালীৰ লগত হিন্দীত কথা পাতে গতিকে বা ইংৰাজীত কথা পাতে গতিকে সেই বস্তুটোৰ কাৰণে তেখেতসকলক মই সুধোঁ আপোনালোকে কিয় মানে নিজৰ ভাষাত কথা নাপাতে মানে কয় যে তেখেত নাজানে বুলি কয় ল'ৰা ছোৱালীয়ে গতিকে সেই তেনেকৈ কৰি আমি আমাৰ আচলতে আমি লষ্ট কৰি গৈ আছোঁ আমি আমি নিজৰ বস্তুটো আমি হেৰুৱাই গৈ আছোঁ অৰুণাচল এনেকুৱা এখন এখন ৰাজ্য হয় তাত ভালেমান এনেকুৱা ডাইলেক্ট আছে বিভিন্ন অঞ্চলে অঞ্চলে আপুনি যিটো সৰু অঞ্চল এটা লৈছে 2000 বা 2500 মানুহে কয় তেনেকুৱা আৰু বহুত ঠাই আছে নহয় হয় হয় তাৰমানে মেইন ট্ৰাইব আপোনাৰ আছে 27টা 28টামান মেইন আছে তাৰ উপৰি চাব ট্ৰাইব বহুত আছে হয় চাব ট্ৰাইব বহুত আছে য'ত সৰু সৰু কমিউনিটি আছে সৰু সৰু গাঁও তেখেতসকলে ট্ৰেডিশ্যন কালচাৰবোৰ ৰক্ষা কৰি আছে কিন্তু এতিয়া ছিনিয়ৰ মানুহবিলাক নাইকিয়া হৈ যোৱাৰ লগে লগে আৰু কিমান দিন বা সেইবোৰ থাকে সেইবোৰ আচলতে বৰ ডাঙৰ কথা হৈ গৈছে মানে নৰ্থ ইষ্ট বা অসমত আমাৰ বহুত তেনেকুৱা সৰু সৰু ট্ৰাইব আছে মানে উপভাষা বা যিবোৰ আপুনি যিটো আপুনি ডাইলেক্টৰ কথা ক'লে চ' সেইটো আমাৰ বিৰাট এটা আচলতে ডাঙৰ ছাবজেক্ট বুলি ক'ব পাৰি এতিয়া ডাইলেক্টৰ কথা আপোনাক কিহে প্ৰভাৱিত কৰিছে মোৰ আকৌ সুধিবৰ মন গৈছে একেটা প্ৰশ্নই যে এতিয়া আপুনি ৰিচেণ্টলি এখন ছবি কৰি আছে চিকাইচেল বুলি হয় এইখন আগত তিৱা ভাষাৰ ফিচাৰ ফিল্ম হয় হয় এইবাৰ আপুনি তিৱা ভাষালৈ আহিল হয় তিৱা ভাষাখন আচলতে মোৰ কি হ'ল মই আপোনাক কৈছোঁ 2 বছৰ মই এটা ছিনিয়ৰ ফেলোশ্বিপৰ কামত মই নৰ্থ ইষ্টৰ মোৰ ছাবজেক্ট আছিলে আপোনাৰ 8 ষ্টেটছৰ নৰ্থ ইষ্টৰ ট্ৰেডিশ্যনেল জুৱেলাৰী আৰু ট্ৰেডিশ্যনেল কষ্টিউম সেইটোৰ ওপৰত মই 2 বছৰৰ এটা ছিনিয়ৰ ফেলোশ্বিপ কৰিছিলোঁ চ' সেই সূত্ৰত মই বহুত ট্ৰাইবৰ লগত কাম কৰিছিলোঁ আৰু সুযোগ পাইছিলোঁ তেখেতসকলক খুব ওচৰৰ পৰা জনা বা তেখেতসকলৰ ট্ৰেডিশ্যন কালচাৰটো জনাত তো তেনেকৈ মই ট্ৰেডিশ্যন কালচাৰ PhDটো মোৰ ট্ৰেডিশ্যন কালচাৰে আছে মই ইমানেই বেছি ভাল পাওঁ মানে ট্ৰেডিশ্যন আৰু কালচাৰটো মই যোন জেগাত যাওঁ সিহঁত তেখেতসকলৰ
কস্টিউম বা তেখেতসকলৰ খাদ্য বা তেখেতসকলৰ জুৱেলাৰী সদায় মই লওঁয়ে মানে মোৰ ভাল লাগে বস্তুটো আৰু মই খুব ৰেস্পেক্ট কৰোঁ আৰু সদায় মই এইটো কথা কওঁ আপোনালোকে কিন্তু নিজৰ ট্ৰেডিশ্যন আৰু নিজৰ কালচাৰ আৰু নিজৰ ভাষাত কথা পাতিব সেই বস্তুটো মই যিমান পাৰোঁ মানে ক'ব কাৰণে যত্ন কৰোঁ আৰু তেখেতসকলক বুজাব যত্ন কৰোঁ ইভেন নিউ জেনেৰেশ্যনকো মই মানে ট্ৰাই কৰোঁ ক'বৰ কাৰণে গতিকে তেনেকৈ মোক মানে যথেষ্ট প্ৰভাৱ পেলাইছে এইকেইটা কামৰ সুযোগত মই তেখেতসকলৰ লগত এই উপভাষা বা এই ট্ৰাইববোৰৰ লগত কাম কৰাৰ আৰু তেনেকৈ মই তেখেতসকলৰ প্ৰতি মানে আকৃষ্ট হৈছোঁ আৰু তিৱা যিটো ক'লে চিনেমাখন চিকাইচাল সেইখনো তেনেকৈ ফেলোশ্বিপ আৰু ৰিচাৰ্চৰ কামত যাওঁতেই তেখেতসকলৰ এইটো ট্ৰাইবৰ লগত মোৰ আচলতে চিনাকি হৈছিলে এতিয়া পোষ্ট প্ৰডাকশ্যনৰ কাম হৈ আছে আৰু এইটো এটা মানে ভাল খবৰ মই আপোনাৰ NFDC ফিল্ম বাজাৰত দিছিলোঁ চিনেমাখন ৱৰ্ক ইন প্ৰগ্ৰেছ লেব বুলি কয় তাতে আমাৰ চিনেমাখন ছিলেক্ট হৈছিলে চিকাইচাল এইটো 5খন চিনেমা ছিলেক্ট কৰে মানে প্ৰায় বহু 200-300 পৰে চাগে মানে এণ্ট্ৰি তো সেইটো সৌভাগ্যশালী বুলিয়ে ভাবিছোঁ তাতে আমাৰ চিনেমাখনো আছে তিৱা চিনেমাখন এতিয়া পোষ্ট প্ৰডাকশ্যন ষ্টেজত আছে ছবিও সমাদৰ পাওক দৰ্শকৰ চাওক মানুহে তাকে এটা নতুন ডাইলেক্ট এতিয়া মই আমি সময় বহুত কম আছে তথাপি মই খৰখেদাকে সুধি যাওঁ হয় আপুনি প্ৰায় 20খনমান ডকুমেণ্টাৰী ফিল্মো কৰিছে ডকুমেণ্টাৰী আৰু ফিচাৰ ফিল্মৰ পাৰ্থক্য আমি সকলোৱে জানো এই ডকুমেণ্টাৰী ফিল্মৰ অভিজ্ঞতা কেনেকুৱা আপোনাৰ হয় ডকুমেণ্টাৰী 20খনতকৈ বেছি কৰিছোঁ ডকুমেণ্টাৰী মানে আচলতে বিভিন্ন অৰ্গেনাইজেশ্যন বেলেগৰ কাৰণে কৰা হৈছে ডকুমেণ্টাৰীবোৰ ডকুমেণ্টাৰী মোৰ খুব এটা ভাল লগা এটা ছাবজেক্ট ডকুমেণ্টাৰী আৰু মই ডকুমেণ্টাৰী এখন কৰিব যাওঁতে বহুত কথা আচলতে শিকিব পাৰোঁ সেইকাৰণে মই ডকুমেণ্টাৰী সদায় ভাল পাওঁ কৰিবলৈ কাৰণ ডকুমেণ্টাৰী এখন কৰাৰ আগতে মোৰ যথেষ্ট যিটোৱেই ছাবজেক্ট হয় মই সেইটো ৰিচাৰ্চ কৰিব লাগিবই বা মই সেইখিনি বস্তু জানিবই লাগিব কি কৰিবলৈ গৈ আছোঁ কাৰণ ডকুমেণ্টাৰী সদায় ৰিয়েল আমি কেতিয়াও সেইটো যদিও ফিকশ্যন কৰোঁ তথাপিতো আমি গোটেই বস্তুখিনি তথ্যভিত্তিক ডকুমেণ্ট হ'ব লাগিব গতিকে সেইকাৰণে মই খুবেই মানে আচলতে মোৰ ভাল লগা ছাবজেক্ট হৈছে ডকুমেণ্টাৰী কৰাটো মোৰ এটা ভাল লগা এটা এখনমান মই হেৰি দেখিছোঁ বৈচিত্ৰ দেখিছোঁ ধৰক অসম সৰ্বশিক্ষা অভিযানৰ কাৰণে কৰিছে অসম চৰকাৰ কৃষি বিভাগৰ কাৰণে কৰিছে ভাৰতীয় ডাক বিভাগৰ কাৰণে কৰিছিলোঁ আপোনাৰ অসমৰ বহুতখিনি তেনেকৈ কৰিছোঁ কাৰোবাৰ কাৰণে মানে তেনেকৈ কৰি কৰিছোঁ আৰু বিশেষকৈ বিজ্ঞানৰ কাৰণে কৰিছোঁ এইটো মোৰ এটা ভাল লগা সংযোজন হ'ল মই মানে যিটো বিজ্ঞান প্ৰচাৰ বুলি এটা মানে চেণ্ট্ৰেলৰ তেখেতসকলৰ কাৰণে কৰিছোঁ এইটো ফাৰ্ষ্ট টাইম মোৰ মানে বিজ্ঞানৰ লগত কাম কৰিছোঁ মই আৰ্টছৰ মানুহ হয় গতিকে বিজ্ঞানৰ এনেকুৱা এটা মই ছাবজেক্টৰ এটা হৈছে ভেকচিনৰ ওপৰত মই কৰিবলগীয়া হ'ল গোটেই ভেকচিনৰ কথা মই সেইবাৰ গম পালোঁ এতিয়া মই ভেকচিন এতিয়া আমাৰ যিটো ক'ভিডৰ ভেকচিন ক'ত হৈ আছে মই সেইবোৰ খবৰ আগতেই গম পাই গৈছোঁ কাৰণ মোৰ ভেকচিনৰ কাম কৰিলোঁ সেইখিনি ডকুমেণ্টেৰী তাৰ ভেকচিনৰ কথা শিকিলোঁ আৰু সেই বিজ্ঞানৰে কাম কৰিলোঁ মই ইথানল বুলি এটা মানে অল্টাৰনেট ফুৱেল যিটো অল্টাৰনেট যিটো ফুৱেল পেট্ৰল ডিজেলৰ উপৰিও আমাৰ এটা অল্টাৰনেট ফুৱেল এটাৰ মানে প্লেনিং কৰি আছে ভাৰত চৰকাৰে চ' সেইটোৰ ওপৰত এটা কৰাৰ সুযোগ পালোঁ মই গতিকে সদায় মই এইবোৰ নতুন নতুন বস্তু জানাৰ মানে এটা মোৰ সদায় আগ্ৰহ আছে আচলতে মই যাত্ৰা বুলি ক'ব লাগিব ইয়াৰ পিছত আহোঁ আপুনি দূৰদৰ্শনৰ কাৰণে জীৱন যাত্ৰা বুলি এখন টেলিভিশ্যন চিৰিয়েল কৰিছিলে চিৰিয়েল হিচাপে কৰাৰ কাহিনী বা সেই অভিজ্ঞতা অকণমান চুই যাওকচোন আপুনি হয় চিৰিয়েল হিচাপে সেইখন মোৰ প্ৰথম চিৰিয়েলে আছিলে আমাৰ প্ৰডাকশ্যনৰ আৰু সেইখনত মই পবিত্ৰ দাৰ লগত কাম কৰাৰ সুযোগ পাইছিলোঁ পবিত্ৰ ডেকা স্বৰ্গীয় তেখেতৰ লগত সুযোগ পাইছিলোঁ লক্ষীবৰ ঠাকুৰ দা তেখেত নাই তেখেতৰ লগত কাম কৰাৰ সুযোগ পাইছিলোঁ বহুত বৰেণ্য ব্যক্তি মানে পৰা শিকিছিলোঁ বহু কথা সেইখন মোৰ প্ৰথম আছিলে চিৰিয়েল দূৰদৰ্শনত বাজিছিলে সেইখন আচলতে বহুত কথা মই শিকিলোঁ তেখেতসকলৰ পৰা সেইখিনি মোৰ আচলতে একদম আদিপাত বুলি ক'ব লাগিব সেইখিনি সময়ত খুবেই ভাল এক্সপিৰিয়েঞ্চ আৰু সেইখিনি তেনেকৈ তেনেকেই মানে মই গ্ৰ' কৰি গৈ আছোঁ বুলি ভাবোঁ আৰু নিজকে শিকাৰ এটা সুযোগ আৰু এতিয়া কেমেৰাৰ যিখিনি সৃষ্টি হয় যদিও একেজনেই লাগে তথাপিও এখন ডকুমেণ্টাৰী ফিল্ম কৰা কেমেৰাটো এখন ফিচাৰ ফিল্মৰ কেমেৰা আৰু এখন টেলিভিশ্যন চিৰিয়েলৰ কেমেৰা এই আটাইকেইটাৰ কিন্তু ফ্ৰেম চেম এইবিলাকৰ পাৰ্থক্য আছে নিশ্চয় আপুনি বিগ শ্বট ব্যৱহাৰ কৰিব বেছিভাগ হয়তো চিৰিয়েল এখন কৰোঁতে গতিকে আপুনি সেই তিনিটা ক্ষেত্ৰত কৰোঁতে আপুনি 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 আটাইতকৈ কমফৰ্টেবল ক'ত অনুভৱ কৰে আটাইতকৈ মই চিনেমাত কমফৰ্টেবল অনুভৱ কৰোঁ চিনেমাত ডাঙৰ ফ্ৰেম পায় চিনেমাত ডাঙৰ চিনেমাটো মোৰ আচলতে খুব এটা প্ৰথম প্ৰেম বুলিয়ে ক'ব পাৰে চিনেমা মই খুবেই ভাল পাওঁ চিনেমা মই এতিয়া মই কিবা বেলেগ বেলেগ কাম কৰি আছোঁ কিন্তু মোৰ যিজন মোৰ এডিটৰ ৰাতুল ডেকা বুলি তেওঁ মূলত অনবৰতে কাম কৰি থাকে তেওঁ গতিকে লাষ্ট 8-9 বছৰমান তেওঁ মূলত কাম কৰি আছে তেওঁক মই সদায় কৈ থাকোঁ যে মই একোৱেই কাম কৰা নাই কৈছে বাইদেউ আপুনি দেখোন কৰি আছে একা মই চোন নহয় মই চিনেমা কৰা নাই মানে চিনেমাক মই ইমানেই ভাল পাওঁ মই চিনেমা এখন কৰা বুলি নহয় মানে চিনেমাৰ লগত মই জড়িত থাকি ভাল পাওঁ
সিনেমা বেলেগে কৰিলেও যদি মোক মানে চাবলৈও মাতে মই যিকোনো উপায়ে মই চাবৰ কাৰণে মই সেইদিনাখন আপোনালোকৰ প্ৰিমিয়াৰটো মই গহপুৰৰ পৰা আহি পেলাই চাইছোঁহি চিয়াহী ৰং মই গহপুৰৰ পৰা আহিছিল মই 4:00 বজাত তথাপিতো গহপুৰৰ পৰা আহি পেলাই ৰাস্তা ইমান বেয়া আহি পেলাই মই চিয়াহী ৰং চাবৰ কাৰণে মই মানে উপস্থিত হৈছোঁহি চিনেমাৰ অসমীয়া চিনেমা এখন গতিকে মই সেইটো এনকাৰেজ কৰোঁ প্ৰতিজন মানুহে যোনে চিনেমা কৰি আছে যিটো বুজি পাওঁ সেই যাত্ৰাটো কেনেকুৱা কষ্টকৰ গতিকে চিনেমাৰ প্ৰতি এটা মোৰ এটা অগাধ এটা প্ৰেম আছে বুলি ক'ব পাৰি আৰু ডকুমেণ্টেৰী মোৰ খুব ভাল লাগে বা টিভিৰ কামো মোৰ খুব ভাল লাগে আল্টিমেটলি এই মিডিয়ামটো মোৰ কেমেৰাৰ পিছত থকা যিটো মিডিয়াম সেইটো মোৰ মানে খুব এটা ভাল লগা আৰু সেইটো মোৰ প্ৰেম কেমেৰাৰ পিছত থকা কামখিনি মোৰ এটা আপুনি ক'ব পাৰে এইটো এটা মোৰ প্ৰেম বুলি এইবিলাকৰ বাহিৰেও আপোনাৰ কেইবাখনো শ্বৰ্ট ফিল্ম আপুনি কৰিছে এখন ৱেইটিং ফৰ এ কল দেউতা আৰু মিৰৰ এই চুটি ছবি কেইখনৰ প্ৰতি আপুনি কেনেকৈ আকৰ্ষণ বোধ কৰিছে ইমান ইমান ডাঙৰ বিগ স্ক্ৰীণত আপুনি চিনেমাৰ কাম কৰি থকাৰ পিছত সেইখিনি মোৰ একদম আগতেই কৰা আচলতে প্ৰথমতে সেইখিনিয়ে মই কৰিছিলোঁ তাৰপিছতহে মই সেইখিনি মোৰ বহুত আগৰ এতিয়া মই শ্বৰ্ট ফিল্ম কৰাই নাই বহু বছৰ ধৰি সেইখিনি মোৰ আগৰে আচলতে কাম আৰু আপোনাক আটাইতকৈ বেছি ছেটিছফেকশ্যন বিগ স্ক্ৰীণে দিব চিনেমাই দিয়ে মোৰ ভাল লাগে চিনেমা আৰু ডকুমেণ্টেৰী মোৰ মানে ভাল লগা আপুনি আপুনি কৈ গ'ল যে মই কেমেৰাৰ পিছফালেই থাকি ভাল পাওঁ যি মিডিয়ামেই নহওক এতিয়া আপুনি দেখাত ইমান ধুনীয়া এইটো স্বীকাৰ কৰিব লাগিব দৰ্শকেও নিশ্চয় গম পাব মই মিছাকৈ কোৱা নাই সাধাৰণতে এগৰাকী ছোৱালী বা মহিলা এগৰাকী যদি ধুনীয়া হয় তেওঁৰ স্বভাৱজাত টেণ্ডেঞ্চি হ'ব লাগে তেওঁৰ চিনেমাৰ কেমেৰাৰ সন্মুখত ওলাবলৈ পৰ্দাত আপুনি ইমান ধুনীয়া হোৱাৰ পিছত আপুনি বিহাইণ্ড দ্য কেমেৰা কেনেকৈ ভাবিলে তাকে থেংক ইউ ছ' মাছ বাৰু ধুনীয়া বুলি কোৱাৰ কাৰণে কিন্তু ফেষ্টিভেলবিলাকত গ'লে কয় মোক আপুনি আপুনি কিয় কাৰণে আপুনি মানে আপুনি পিছফালে কিয় কাম কৰে আপুনি ইউ শ্বুড এক্ট বুলি কয় দেই মানে তেনেকৈ কৰি কয় কিন্তু মোৰ মই কওঁ যে নাই মোৰ ভাল লাগে আচলতে মোৰ কেমেৰা পিছফালে থাকি ভাল লাগে আৰু ইনফেক্ট ক'ব গ'লে কেমেৰাক মই ইমান ভাল পাওঁ কেমেৰাৰ সন্মুখত আহিলে মোৰ সঁচাকৈ লাজেই লাগে আচলতে মোৰ লাজ লাগে মই ইমান কেমেৰাৰ লগত থাকোঁ অনবৰতে মই কেমেৰাৰ লগত থাকোঁ বুলি ক'ব পাৰি সৰু হওক ডাঙৰ হওক যিকোনো কামত মই ব্যস্ত থাকোঁ কিন্তু যেতিয়া মোৰ কেমেৰা অন কৰাৰ পিছত যেতিয়া মোৰ এখন ফটো ল'ম বুলি কয় মোৰ কিবা মই কিবা বিৰাট নাৰ্ভাছ ফিল কৰোঁ মানে মোৰ এটা ভাৱ হয় কেতিয়া ভয় লাগে কেইটা হেৰি হয় মানে কেমেৰা পিছফালে থাকি মই যিটো কমফৰ্টেবল ফিল কৰোঁ আগফালে মোৰ অকণমান ভাবোঁ আৰু মানে মোৰ আৰু এতিয়া এবাৰ কি হ'ল ৰিচেণ্টলি মই এটা এক্সপিৰিয়েঞ্চ এটা মই শ্বেয়াৰ কৰোঁ মই ৱৰ্ক ইন প্ৰগ্ৰেছ লেবত যিহেতু আমাৰ চিনেমাখন আছিলে চিকাইচাল তাতে এটা সৰু মানে 10 মিনিটৰ আপোনাৰ এটা ডিৰেক্টৰ্ছ এটা মানে হেৰি লাগে বাইট এটা লাগে চিনেমাখনৰ বিষয়ে ক'ব লাগে তেখেতসকলে সেইটো তাতে দেখাব মানে পিচিং এটা ভিডিঅ' বুলি কয় তেখেতসকলে তাতে দেখাব গতিকে সেইটো কৰিবলৈ যাওঁতে মই মানে কেনেকুৱা টেনশ্যন হৈছে না মই ভাবিছোঁ যে সঁচাকৈ দেই মানে এক্টিং কৰাটো যে কেনেকুৱা এটা ডাঙৰ কাম মানে সেই কথাখিনি ক'বৰ কাৰণে কেমেৰা যেতিয়া কেমেৰাটো চাই পেলাই ডাইৰেক্ট চাই পেলাই সন্মুখত ক'ব লগা কথাটো মানে মোৰ নহয়হে নহয় মোৰ সুভাষ গাইলে মনত পৰিছে তেওঁ অভিনেতা হ'ব খুজিছিলে অভিনেতা নহয় তেওঁ ডাইৰেক্টৰ হ'ল কিন্তু তেওঁৰ প্ৰতিখন ছবিতে তেওঁ এটা ঝলক হ'লেও তেওঁ নিজকে উলিয়াই কিন্তু আপুনি সেইটোও কৰা দেখা নাই এতিয়া আমাৰ সময় খুব কম আছে হাতত মই কেইটামান ৰেপিড হেৰি বুলি ধৰক আপুনি মই খুব চমু চমুকৈ সুধিম আপুনি চমু চমু কেইটামান উত্তৰ দিয়ক যিকেইটা মই জনাৰ খুব প্ৰয়োজন আছে আপোনাৰ শৈশৱৰ সপোন কি আছিল চিনেমা শৈশৱৰ সপোন চিনেমা নাছিলে মই টিচাৰ হোৱাৰ খুব আচলতে মোৰ সপোন আছিলে আৰু এটা মই ক্লাছ 7 মানতে মোৰ এটা মই একো বুজি নাপাওঁ তেতিয়া মই মানে কৈছিলোঁ যে মানে ঘৰৰ কাম কৰাটো একো ডাঙৰ কথা নহয় PhD কৰাটো ডাঙৰ কথা তেতিয়া PhD মই কি বস্তু এইটো মানে খাইনে নে কি কৰে PhD মই কেতিয়াও শুনাও নাছিলোঁ তেতিয়া কিন্তু মই কৈছিলোঁ যে একো ঘৰৰ কাম কৰাটো মানে মায়ে কয় যে ঘৰৰ কাম শিকিব লাগে ছোৱালী মানুহে ঘৰৰ কাম কৰিব লাগে তেনেকৈ কয় মাক মই কওঁ মানে কি ঘৰৰ কামনো কি ডাঙৰ কথাটো হ'ল ঘৰৰ কামটো চবেই কৰে PhD কৰাটোৱে ডাঙৰ কাম এতিয়া মই এতিয়া PhD কৰিছোঁ তেতিয়া হৈছোঁ বাপৰে মই কি ক'লোঁ মানে তেতিয়া সঁচাকৈতো PhD কৰাটো মানে ইমান কষ্টকৰ আৰু মোৰ টিচাৰ হোৱাৰ খুব সপোন আছিলে শিক্ষক হ'ম বুলি ভাবিছিলোঁ শিক্ষক নহয় মই এতিয়া ফিল্ম মেকাৰ হ'লোঁ সেইটো এটা মোৰ শৈশৱৰ সপোন আছিলে আচলতে শিক্ষক হোৱাৰ শিক্ষক হোৱাৰ সপোন আছিলে ভাল মই ভাল টিচাৰ হ'ম এতিয়া আন এটা প্ৰশ্ন মই সোধোঁ হয় আপুনি ইমান ব্যস্ততাৰ মাজত আজৰি সময় কেতিয়াবা পায়নে আৰু যদি ক'ৰবাত আজৰি ওলায় সেই সময়খিনি আপুনি কেনে কটায় আজৰি বুলি ক'ব গ'লে মোৰ লাষ্ট আচলতে 6 বছৰ মই একদমেই আজৰি পোৱা নাছিলোঁ
মোর ঘর লড়াশালি তারপর আর সিনেমার কাম থাকে তারপরে ডকুমেন্টারি বা যুর কাম করো সেব কাম থাকে তারপরে পিএইচডি কাম তো আসলে গতি মানে আজরি সময় কোবাদ বিয়া বারো খাব গেলেও বা কিনা খাব মানে যাব নো নিমন্ত্রণ মানে রক্ষা করবো কারণ মানে ভাব গেলে মানে মূর যেন ভাব হয় মানে পিএইচডি টু করা হাতে লিখা হাতে ভাল আসলে বা এখন কিতাব পড়াহেন মূর কামত আহিলে গতি সেই মানে তেনে করে মিলাবল হয় গতি খুব টানাটানিত মানে চলি থাকো কিন্তু মানে ঘর টাইম দিয়েই যিমানখিনি পারা যায় মানে ঘর টাইম দিব যত্ন করো মোৰ মই সুধিলোঁহেঁতেন আপোনাৰ ঘৰখনত আপোনাৰ এজনী ধুনীয়া জীয়ৰী আছে তাই অভিনয় কৰে আপোনাৰ লগত ছবিটো কৰিছে তাই নাটকতো কৰিছে আৰু আপোনাৰ স্বামী বসন্ত বৰুৱা তেখেতেও অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনৰ কাৰণে যথেষ্ট অৱদান নেপথ্যত থাকি আগবঢ়াই আহিছে তাৰে ভিতৰত এটা দিশ মোৰ চুবৰ মন গৈছে গুৱাহাটীত আপোনালোকে কেইবাটাও ৰিচ ড্ৰামা প্ৰডাকশ্যন কৰিছে ৰবীন্দ্ৰ ভৱনত তাৰে এখন আছিলে মায়া নামৰ এখন নাটক আৰু আনহাতে গুৱাহাটী মহানগৰীত মাজুলী বা বিভিন্ন ঠাইত ৰাস হয় ঠিক আছে কিন্তু গুৱাহাটী মহানগৰীত চানমাৰী ফিল্ডত খুব ডাঙৰ পৰিসৰত আপোনালোকে গ্লেমাৰাছ ৰূপত ৰাস প্ৰযোজনা কৰিছিলে য'ত প্ৰাঞ্জল শইকীয়া হয়তো বসুদেৱ বা কিবা হৈছে নিশিতা ইহঁতে গোটেই চিনেমাৰ আৰ্টিষ্ট লৈ পেলাই আপোনালোকে কৰিছিলে আৰু সেইটো গ্ৰেণ্ড ছাকচেছ বুলি ক'ব লাগিব কেইবাবছৰো আপোনালোকে সেইটো কৰিছিলে তাৰ বাহিৰেও আপোনালোকে কেইবাখনো বিহু পাতিছে য'ত অসমৰ আগশাৰীৰ শিল্পীসকলে তাত গীত মাত পৰিৱেশন কৰিছে তাৰপিছত বসন্তদাৰ নেতৃত্বতে আপোনালোকে আমাৰ গণতন্ত্ৰ দিৱসত বা স্বাধীনতা দিৱসৰ পেৰেডত অসমৰ প্ৰতীক পথ প্ৰদৰ্শন কৰি সন্মানিত হৈছে এইখিনি কেনেকৈ আপোনালোকে মেনেজ কৰিব পাৰে পাৰিবাৰিকভাৱে এইটো আচলতে ৰাসৰ গোটেই চেপ্টাৰটো এইটো ক্ৰেডিট গ'জ টু বসন্ত বৰুৱা মোৰ হাজবেণ্ড তেওঁ মানে আচলতে সৰুৰ পৰা ৰাস কৰিছিলে গতিকে তেওঁ সেইটো সৰুৰ পৰা ৰাস কৰিছিলে তেওঁ যিহেতু আমি দুইজনেই গহপুৰৰ তেওঁ সেইটো মানে খুবেই ভাল পায় যিহেতু তেতিয়া আহি গান গাইছিলে তেওঁ নিজেই আৰু কিছুমান ধৰক তেতিয়া অভাৱ আছিলে কৰিব পৰা নাছিলে তাৰপিছত যেতিয়া পৰৱৰ্তী পৰ্যায়ত নিজে বিজনেছ কৰিলে কৰাৰ পিছত নিজৰ সেই সপোন ৰাস কৰাৰ সপোনটো আচলতে গুৱাহাটীত তেখেতে পূৰণ কৰিবলৈ যত্ন কৰিলে আৰু সেইখিনি কৰি আছে তাতে মই তেখেতক ছাপৰ্টহে কৰোঁ বেক ছাইডৰ পৰা গোটেই কিন্তু কামটো তেখেতে কৰে কষ্টখিনি গোটেই তেখেতে কৰে আৰু সেই তেনেকৈ কৰি আহিছে আজি ইমান বছৰ ধৰি পেলাই আমাৰ পৰিয়ালৰ আমি যিহেতু আমি মোৰ ল'ৰা এজনো আছে ছোৱালী আৰু ল'ৰা এজনো আছে ল'ৰাজনেও মিউজিক তেখেতে বজায় গান গায় গান লিখে গান কম্প'জ কৰে তেওঁ এতিয়া পঢ়িবলৈ বাহিৰলৈ যাব মিউজিকে পঢ়িব যাব হয় আৰু ছোৱালীটো সুলক্ষণাই মিচিংখন তেওঁ প্ৰডিউচ কৰিছে ছোৱালীয়ে মোৰ প্ৰডিউচো কৰিছে তাই আৰু তাই মায়াখন ল'ৰাটো পোৱা নাছিলে হয় আৰু অদম্যখনতো তাই এক্টিং কৰিছে তাৰপিছত তাইও কিবা কিবি বহুত নিজৰ কাম কৰিছে এতিয়া নতুনকৈ তাই ব্ৰেণ্ড এটা লঞ্চ কৰিলে কাপোৰৰ তাই আৰু তিনিগৰাকী ছোৱালীয়ে মিলি পেলাই লগৰ ফ্ৰেণ্ডে গতিকে তাহাঁতে আমাৰ গোটেই চাৰিজনে নিজৰ নিজৰকৈ সুকীয়াকৈ আমি নিজে কাম কৰি থাকোঁ আৰু তাৰ মাজতে আমি নিজৰ কাৰণে সময় উলিয়াওঁ পৰিয়ালৰ কাৰণে প্ৰতিজন মানুহে আমাৰ বেলেগ বেলেগকৈ আমি ব্যস্ত নিজৰ নিজৰ এটা এটা পৃথিৱীত গতিকে আমি আমি এনজয় কৰোঁ প্ৰতিজনে নিজৰ নিজৰ কামত আৰু বসন্তই লকডাউনত কিবা কিবি বনাইছেও তেওঁ এইবিলাক বনাবলৈও কিবা কিবি শিকিলে গতিকে মাটিৰ কিবা মূৰ্তি বা এইবিলাক লকডাউনত সেইবোৰো শিকিছে সেয়ে আমি তেনেকৈ আমাৰ নিজৰ কামত ব্যস্ত হৈ থাকোঁ আৰু আপোনাৰ চিনেমাই বিভিন্ন শ্ৰেণীৰ বিভিন্ন দেশৰ দৰ্শকক হয়তো প্ৰভাৱ পেলাইছে বিভিন্ন ধৰণেৰে আকৃষ্ট কৰিছে আপোনাক আকৃষ্ট কৰা বা প্ৰভাৱ পেলোৱা চিনেমা বুলি যদি সোধোঁ আপুনি কোনখন চিনেমাৰ নাম আঙুলিয়াব মোক আকৃষ্ট কৰা মোৰতো পথেৰ পাচালী সত্যজিৎ ৰে ঋত্বিক ঘটকৰ আপোনাৰ ঋত্বিক ঘটকৰ চিনেমা মোৰ খুবেই ভাল লাগে তেখেতৰ চিনেমা আমি আচলতে পঢ়োঁ এইবিলাক চিনেমা তেখেতৰ চিনেমা এইবিলাকেই চাই পেলাই শিকিছোঁ আৰু বিমল ৰয় চিনেমা দুই বিঘা জামিন পি এইচ ডিত এইবিলাক চিনেমা গোটেই আকৌ খুচৰি খুচৰি গোটেইখিনি চালোঁ চিনেমা তাৰপিছত আপোনাৰ ইণ্টাৰনেশ্যনেলি বাহিৰৰ চিনেমা বুলি ক'লে আপুনি বেলাটাৰৰ চিনেমা আন্দ্ৰে টাৰ্কোভস্কি চিনেমা চব বিভিন্নজন আকিৰা কুৰুচোৱাৰ চিনেমা বাৰ্ডমেনৰ চিনেমা বা বিভিন্নজন চিনেমাৰ পিঠি এতিয়া নাম মানে কৈ আপোনাৰ শেষ কৰিব নোৱাৰা মানুহৰ চিনেমা চাইছোঁ বা অধ্যয়ন কৰাৰ সুযোগ পাইছোঁ আৰু সেইসকলে আমাৰ গুৰু বুলি সদায় মানো সৰুতে আপুনি চোৱা একদম প্ৰথম চিনেমাখন নাম কওকচোন অসমীয়া চিনেমাই চাইছিলে অসমীয়া মনত নাই মোৰ এতিয়া মই চাইছিলোঁ চাগে মাহঁতৰ লগত গৈ কিন্তু মোৰ এখন চিনেমাই খুব প্ৰভাৱ পেলাইছিলে মোৰ মানে সেইখন চিনেমা হৈছে আপোনাৰ
জানি দুশ্মন বুলি এখন ভূতৰ সিনেমা ওলাইছিলে সেইখন সিনেমা মই একদম সৰু আছিলোঁ তেতিয়া মই মানে মাল্টি ষ্টাৰৰ সিনেমা আছিলে বিনু খান্না বিনুন মেৰা ৰেখা সঞ্জীৱ কুমাৰ একদম গুটিবিলা আছিলে আৰু কিবা মোৰ এটা অলপ চলা মন আছে কি ভূত এটা ওলাই আৰু অভিনেতা এটা সৰু ৰুল অমৃশ পুৰিয়ে কৰিছিল হয় কইনাজনী কইনা এগৰাকী আছে মোৰ মনত আছে অলপ চলা ৰিনা ৰয় গতিকে সেইখন সিনেমাই মানে মোক বহুত দিনলৈকে প্ৰভাৱ পেলালে আৰু একদম সৰু আছিলোঁ মই 79 মানৰ আছিলে নেকি চিনেমাখন ৰিলিজেড সেইখন সময়ৰে হ'ব সেইখন চিনেমাই মানে মোক যথেষ্টখিনি প্ৰভাৱ পেলাইছে বুলি ক'ব লাগিব থ্ৰিলিং চিনেমাৰ কাৰণে খুব ইণ্টাৰেষ্টিং আছিলে চিনেমাখন আৰু তাৰ আগতে মইতো মই যিহেতু টি গাৰ্ডেনৰ জন্ম মই চিনেমা সৰুৰ পৰাই বাগানৰ চিনেমাত চোৱাৰ হয় পূজা শ্ব' পূৰা চাইছিলোঁ কিন্তু মোৰ মনত নাই কিন্তু এই জানে দুশ্মনখনে মানে মোক আচলতে ভূতৰ কাৰণে নেকি সেই শিশু মনত এটা প্ৰভাৱ পেলাইছিলে আৰু তাৰপিছত আমাৰ পৰিয়ালটো দেউতা ঢুকোৱাৰ পিছত গহপুৰলৈ গুচি আহিলোঁ সেইখিনি সুযোগ আমি হেৰুৱালোঁ যেতিয়া গহপুৰলৈ গুচি আহিলোঁ মোৰ 9 বছৰমান বয়সতে দেউতা ঢুকাইছে 9-10 মানতে চ' গহপুৰত আৰু আমি তেতিয়া চিনেমা চোৱাৰ সুযোগটো একেবাৰে নাইকিয়া হৈ গ'ল আৰু কাৰণ হল নাই এতিয়াও ষ্টিল চিনেমা হল নাই মোৰ নিজৰ চিনেমাই তাতে মই নিজৰ মানুহখিনিক দেখাব নোৱাৰোঁ বিশ্বনাথ চাৰিআলিত তেতিয়া হলটো বন্ধ হৈ গৈছে তেনেকুৱা কথা গতিকে তাৰপিছত আৰু বহুত দূৰলৈ যোৱাৰ নিচিনা হ'ল আৰু চিনেমাৰ পৰা পৰৱৰ্তী পৰ্যায়ত সেই চিনেমাৰ লগত আচলতে ৰিলেশ্যনটো হ'বলগীয়া আছে আকৌ সংযোগ ঘটিলে নিশ্চয় এতিয়া মই খুব চুটি চুটিকৈ সুধিম দুটামান প্ৰশ্ন আমাৰ সময় একদম শেষ হৈ আহিছে ভাৰতীয় চিনেমাৰ মানচিত্ৰত অসমীয়া চিনেমাৰ স্থান আজিৰ তাৰিখত আপুনি কি বুলি বিশ্লেষণ কৰিব খুব চমুকৈ কওকচোন অসমীয়া চিনেমাৰ স্থান খুবেই ভাল ভাৰতীয় চিনেমাৰ মানচিত্ৰত কাৰণ যিহেতু আগতে মই কৈছোঁ ইতিমধ্যে যে 1935ৰ পৰা জ্যোতিপ্ৰসাদ আগৰৱালাৰ জয়মতীৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে যিখিনি চিনেমা হৈ আছে সেই চিনেমাখিনি আমাৰ ভাৰতীয় চিনেমাক প্ৰতিখন চিনেমাই চুবলৈ যত্ন কৰিছে যিহেতু বিশেষকৈ 90ৰ চিনেমাখিনি বিফ'ৰ 90ৰ চিনেমাখিনিয়ে ভাৰতীয় চিনেমাৰ বাহিৰৰ প্লেটফৰ্মত সেইখিনি সময়ত খুবেই এটা নাম কৰিছিলে তাৰপিছত যেতিয়া আহিলে আকৌ নতুনকৈ কিছুমান চিনেমা আমাৰ যেনেকৈ এতিয়া ৰিচেণ্ট চিনেমা কিছুমানেও ভাৰতীয় চিনেমাত যথেষ্ট পদক্ষেপ দেখাবলৈ বা ভেটি নিজৰ ভেটি কটকটীয়া কৰিবলৈ আমি যথেষ্ট আমি নিজকে প্ৰিপেয়াৰ কৰিছোঁ বুলি ভাবোঁ আৰু গোটেই আমাৰ যিটো সমষ্টি অসমীয়া চিনেমাৰ যিটো গোটেই চিনেমা মেকাৰ বা গোটেইখিনিয়ে যিখিনি কাম কৰি আছে যথেষ্ট ভাল কাম কৰিছে আৰু সেইখিনি এতিয়া মই ভাবোঁ যে ডেফিনেটলি আমি পুৰা মানে হেৰি লৈ পেলাই প্ৰিপেয়াৰ হৈছোঁ আৰু অলৰেডি আমি বহুতখিনি আমাৰ ভাৰতীয় আগবাঢ়ি আহিছে আৰু যথেষ্টখিনি প্লেটফৰ্মত আপোনাৰ সম্পূৰ্ণ চিনেমাখন কি যিখন আপুনি এতিয়াও নিৰ্মাণ কৰা নাই অথচ বুকুত বৈ ফুৰিছে বহুত আছে সম্পূৰ্ণ চিনেমা নামটো এতিয়া নাম প্ৰকাশত মানে অকণমান বাধা আছে নিশ্চয় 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 সম্পূৰ্ণ চিনেমা আছে হয় জনগোষ্ঠীয় বিষয় জনগোষ্ঠীয় কালচাৰ জনগোষ্ঠীয় ভাষা এইবিলাকত আপুনি বিভিন্ন ধৰণৰ কাম ইতিমধ্যে কৰি আহিছে আমি আলোচনা কৰিছোঁ এইবিলাকৰ গৱেষণাৰ কামত আপুনি বিভিন্ন ঠাইলৈ গৈছে এতিয়া অসমীয়া ভাষাৰ বা উত্তৰ পূৰ্বাঞ্চলীয় ভাষাৰ আপুনি যি ধৰণৰ চিনেমা কৰি আছে সেই ধৰণৰ চিনেমাৰ প্ৰতি ভাৰতীয় পেৰেলেল চিনেমাৰ যিবিলাক মহোৎসৱত আপুনি এটেণ্ড কৰে সেইবিলাকৰ দৰ্শকৰ মনোভংগীটো কেনেকুৱা মনোভংগীটো নিশ্চয় ভাল কাৰণ তেখেতসকলে হয়তো এটা সময়ত অসম মানচিত্ৰ নাছিলে কিছুমান সময়ত মোৰেই তেনেকুৱা হৈছে যে মানে কোন জেগাৰ হয় বা ক'ৰ হয় এনেকৈ সোধে কিছুমান মানুহ এনেকুৱা ওলায় যে মানে কোন জেগা অসম বুলি ক'লে ইমান এটা গম নাপায় কিন্তু এতিয়া মানে বুজি পায় অসম এটা জেগাত আছে আৰু সেইখিনি আচলতে বুজাই দিবও পৰাটো আমাৰ আচলতে আমাৰ কৰ্তব্য হ'ব লাগে ফিল্ম মেকাৰেই হওক বা যিকোনো এটা আৰ্ট ফৰ্মৰ মানুহ হওক বা এখন নভেলেই হওক বা এটা কবিতাই হওক যে সেইটো আমি যাতে প্ৰেজেণ্টেশ্যনটো আমাৰ যাতে কৰিব পাৰোঁ আমি অসমক লৈ পেলাই যে এইখন অসমৰ হয় গতিকে আমাৰো দায়িত্ব হয় প্ৰতিজন ব্যক্তিৰ যোনে এইখিনি কৰ্মত লাগি আছে চবৰ দায়িত্ব হয় যে অসমৰ হয় বুলি নিজকে প্ৰতিষ্ঠিত কৰোৱা বা নামটো কোৱা সেইখিনি এতিয়া যথেষ্ট মানে চিৰিয়াছলি লয় কিন্তু অসমৰ চিনেমা বুলি আছে মই শেষত আপোনাক একেবাৰে চুটিকে তিনিটা প্ৰশ্ন সুধিম আপুনি একদম যিমান পাৰে চুটিকে ক'ব যাতে আটাইকেইটা উত্তৰ মানুহে শুনিবলৈ পায় আপুনি এগৰাকী মহিলা হিচাপে প্ৰডিউচাৰ ডাইৰেক্টৰ হিচাপে পোৱা সুবিধা বা অসুবিধা সুবিধাই পাইছোঁ অসুবিধাটো পায়েই অসুবিধা চাওক মানুহৰ জীৱনত অসুবিধাৰ কেতিয়াও মানে শেষ নহয় নিজৰ ঘৰৰ পৰা আৰম্ভ কৰি সমাজখনলৈ ওলাই যায় প্ৰথম আৰম্ভ হয় ঘৰতেই ঘৰৰ পৰা আৰম্ভ কৰি যেতিয়া এটা এখোজ এখোজকৈ বাহিৰলৈ যাব সমস্যাবোৰ গৈয়ে থাকে কিন্তু সেই সমস্যাবোৰ কেতিয়াও মই সমস্যা বুলি নাভাবোঁ আৰু যিহেতু মই কৈছোঁ মোৰ দেউতা খুব সৰুতে ঢুকোৱাৰ কাৰণে আমি বহুত ষ্ট্ৰাগল কৰিবলৈ সৰুৰ পৰা শিকিছোঁ সৰুৰ পৰা আমি মায়ে আমাক এনেকৈ শিকাইছে যে কেনেকৈ প্ৰতিটো বস্তুত ষ্টেপ যাব লাগে গতিকে সেইখিনি আমি ভাবোঁ আৰু তেনেকৈ কৰি গৈ আছোঁ মই এতিয়ালৈকে
আর হেখিনি মই কেতিয়াও অসুবিধা কেতিয়াও অসুবিধা বলি না ভাবো অসমীয়া সিনেমাৰ আপুনি যেটো ধাৰাত কাম কৰি আহিছে সেই সিনেমা বিলাক এনেকুৱা সিনেমা নহয় যে হলত ব্লেকত টিকেট বিক্ৰী হৈ পলাই সাবো মানুহে হল ভৰ্তি দৰ্শক হ'ব সপ্তাহৰ পিছত আৰু এটা সপ্তাহ চলিব আৰু এটা সপ্তাহ চলিব আপোনাৰ ভৱিষ্যতে এই এৱাৰ্ড ৰিৱাৰ্ড বুটলাৰ বাহিৰেও সাধাৰণ দৰ্শকৰ কাৰণে আপুনি গীতে মাতে ভৰপূৰ এখন সম্পূৰ্ণ বিনোদনমূলক সিনেমা কৰাৰ কথা আপুনি কেতিয়াও ভবা নাই নে একদম ভাবিছো একদম ভাবিছো আৰু মই কৰিম খুব ফোনকালে খুব ডায়লগ বাজি ডায়লগ বাজ গান চান আম খুব ভাল লাগে গান চান থকা সিনেমা মোৰ খুবেই ভাল লাগে তেনে এখন ছবি পাব অসমৰ হকে নিশ্চয় নিশ্চয় পাব অসমে নিশ্চয় পাব এৱাৰ্ড ৰিৱাৰ্ড বহুত পালে আপুনি আৰু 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 পাও কিন্তু অসমৰ যিখিনি সাধাৰণ সিনেমা চোৱা দৰ্শক তেওঁলোকৰ কাৰণে ছবি এখন আপুনি কৰিব নিশ্চয় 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 মই নিজেও ভাল পাওঁ তেনেকুৱা সিনেমা চাই এইটো আপুনি আজি আমাৰ ঈশান নিউজৰ জৰিয়তে আপুনি প্ৰতিশ্ৰুতিবদ্ধ হ'ল একদম প্ৰতিশ্ৰুতিবদ্ধ নিশ্চয় এতিয়া মোৰ শেষ প্ৰশ্ন আপোনালে অসমৰ এই সিনেমা চোৱা সাধাৰণ যিখিনি দৰ্শক তেওঁলোকলৈ আৰু ছিৰিয়াছ ছবি চোৱা দৰ্শকসকললৈ এই সমূহ দৰ্শকক মিলাই আমাৰ অসমীয়া চিনেমা দৰ্শক এতিয়াও বৰ কম কেতিয়াবা এৱাৰ্ড ৰিৱাৰ্ড পোৱাৰ পিছতো অসমৰ হলত যেতিয়া মুক্তি দিয়ে গোটেই বিদেশত তোলপাৰ লগোৱাৰ পিছতো জাহ্নু বৰুৱাৰ ভৱেন শইকীয়াৰ চিনেমা চাবলৈ দৰ্শকৰ ভিৰ নহয় সেই সমগ্ৰ দৰ্শকলৈ আপোনাৰ আহ্বান কি আৰু এই উত্তৰে আমাৰ অনুষ্ঠান আমি শেষ কৰোঁ হয় মই এই আপোনালোকৰ জৰিয়তে মই এটা কথাই জনাওঁ সমগ্ৰ অসমবাসীক যে অসমীয়া চিনেমা বা আমাৰ যি আঞ্চলিক ভাষাৰ চিনেমাবোৰ বা যি ডাইলেক্টত হোৱা অসমৰ ভেটিৰ পৰা যিবোৰ চিনেমা ওলাইছে যিবোৰ পৰিচালক প্ৰযোজকে বা কলা কুশলী আৰ্টিষ্টসকলে যিবোৰ চিনেমা বনাইছে আপোনালোকে চিনেমাবোৰ চাওক কাৰণ আপোনালোকে যদি চিনেমাবোৰ নাচায় তেতিয়াহ'লে তেখেতসকলে পূৰা নিজক মানে নিজৰ হেৰিটো হেৰুৱাই পেলাব আৰু চিনেমা এখন যেতিয়া মানুহে কাৰণ চিনেমা এখন কাৰণে চাওক কেতিয়াও ডিৰেক্টৰে নিজৰ কাৰণে নবনায় বা প্ৰযোজকে নিজৰ কাৰণে নবনায় সদায় বেলেগৰ কাৰণেই বনায় গতিকে আপোনালোকে চিনেমাখন যেতিয়া চাবলৈ আহিব হলত কেতিয়াও মোবাইলত নাচাব মই ভাবোঁ চিনেমাখন কেতিয়াও মোবাইল বা কম্পিউটাৰৰ কাৰণে কেতিয়াও নবনায় কাৰণ এটা বহুত বিশাল এটা আয়োজনেৰে এখন চিনেমা এটা লাইভ চিনেমা প্ৰযোজক পৰিচালকে ৰাইজৰ কাৰণে বনায় গতিকে আপোনালোকে আহক চিনেমা চাওক কাৰণ চিনেমা আপোনালোকে চালেহে আমাৰ চিনেমা যিটো ইণ্ডাষ্ট্ৰী এইটো এটা ইণ্ডাষ্ট্ৰী হয় এইটো ইণ্ডাষ্ট্ৰী খুব ভালকৈ আমাৰ চলাৰ কিন্তু বহুত আমাৰ স্কোপ আছে আমাৰ হাততে আমাৰ ইয়াৰ পৰা আমি যিহেতু আমি এখন চিনেমা কৰিব যাওঁতে আমাৰ লগত 30টামান আমাৰ লগত ইনডাইৰেক্ট ডাইৰেক্টলি পৰিয়ালে আমাৰ লগত পেট প্ৰবৰ্তাৰ সুযোগ পায় গতিকে সেইটো এটা ইণ্ডাষ্ট্ৰী গঢ়াত আপোনালোকে সহায় কৰক কাৰণ আপোনালোকে যেতিয়া আমাক সেই আহি পেলাই হলত চিনেমাখন চাব তেতিয়াহে তেওঁলোকে আকৌ আৰু এখন চিনেমা কৰাত তেখেতসকলৰ বা ডিৰেক্টৰ বা প্ৰযোজকৰ পৰিচালকৰ মন যাব যে আৰু এখন চিনেমা কৰোঁ গতিকে মোৰ আপোনালোকলৈ সেইটোৱেই বিনম্ৰ অনুৰোধ হললৈ আহক চিনেমা চাওক আৰু যিটো হল এতিয়া বন্ধ হ'বলৈ গৈছে ক'ভিডৰ কাৰণে হল খোলাটো অতিকৈ প্ৰয়োজনীয় আৰু হল খুলিলে আপোনালোকে আহক চিনেমা চাওক হিন্দী চিনেমাও চাওক মই বাধা নিদিওঁ একো চিনেমা চোৱাত কিন্তু অসমীয়া চিনেমা সদায় প্ৰায়ৰিটি বা আপোনালোকে আগভাগ লোৱাটো দৰকাৰ প্ৰতিজন ব্যক্তি যে অসমীয়া চিনেমা চাবলৈ যাওঁ আৰু লগতে দুজনক লৈ পেলাই যাব ঠিক আছে খুব সুন্দৰ কথা থেংক ইউ আৰু এইখিনিয়ে আমাৰো আহ্বান আমি যিকোনো ভাষাৰ ছবি চাম ছবিৰ ভাষা ছবিয়েই চিনেমাই কিন্তু তথাপিও নিজৰ মাতৃভাষাৰ ছবি এখনৰ প্ৰতি আপোনালোকৰ নিশ্চয় এটা সুকীয়া মোহ আছে আৰু সেই সুকীয়া মোহ সদায় বৰ্তি থাকক আহক অসমীয়া চিনেমাৰ উন্নয়নৰ বাবে এখন অসমীয়া চিনেমাক আমি উৎসাহিত কৰোঁ এইখিনি কথাৰেই আজিৰ অনুষ্ঠানৰ পৰা মই বিদ্যুৎ কুমাৰ ভূঞাই বিদায় লৈছোঁ আৰু আপুনি আমাক ইমানখিনি সময় দিয়াৰ কাৰণে মই ধন্যবাদ জনাইছোঁ আগলৈ আপোনাৰ পৰা আৰু ন ন বিষয়বস্তুৰ চিনেমা অসমীয়া চিনেমাৰ দৰ্শক ভাৰতীয় চিনেমাৰ দৰ্শক আৰু পৃথিৱীৰ দৰ্শকে পাব বুলি আশা কৰিছোঁ আৰু ইমানতে আমাৰ কথা প্ৰসংগৰ সামৰণি মাৰিছোঁ অহা খণ্ডত পুনৰ অন্য এগৰাকী বিশিষ্ট অতিথিৰ সৈতে মুখামুখি হ'ম আজিলৈ নমস্কাৰ